Hello guys, welcome back to our ethics classes. আমি পঢ়ি আছিলো ethics in public administration আৰু সেই চেপ্টাৰটো আজি আমি আকৌ কন্টিনিউ কৰি যাম। আমি অলৰেডি ভালেখিনি টপিক কভাৰ কৰিলোঁ। বৰ্তমানলৈকে আমি ভয়েস অফ কনসায়েন্স পঢ়িলোঁ, ক্ৰাইসিস অফ কনসায়েন্স পঢ়িলোঁ, ভেৰি ইম্পৰ্টেণ্ট টপিক। ইথিকেল গভাৰ্নেন্সৰ বিষয়ে পঢ়িলোঁ, একাউণ্টেবিলিটি, ৰেছপন্সিবিলিটি, তাৰ ডিফাৰেন্স কি গম পালোঁ, গুড গভাৰ্নেন্স আৰু গুড গভাৰ্নেন্সৰ ডেফিনেশ্যন পঢ়িছিলোঁ লাষ্ট ক্লাছত। social capital পঢ়িলোঁ আমি, ৰাইট, কিনো হয়। এতিয়া আমি ধুনীয়াকৈ আহিম এটা ফ্ৰেছ টপিক যাৰ পৰা মেইনছত কুৱেশ্যন সোধে। সেই টপিকটোৰ নাম হৈছে ইথিকেল ইছ্যুজ ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন এণ্ড ফাণ্ডিং। এতিয়া ইণ্টাৰনেশ্যনেল ৰিলেশ্যন আই আৰ ক্ষেত্ৰতো দুখন দেশে ইখন দেশৰ লগত, এখন দেশে এইখন দেশৰ লগত কেনেদৰে সিহঁতৰ মাজৰ সম্পৰ্কটো বৰ্তাই ৰাখে, তাৰ কি ইথিকেল ইছ্যুজ আহিব পাৰে সেই বিষয়ে আমি অধ্যয়ন কৰিম। আৰু ইণ্টাৰনেশ্যনেল ফাণ্ডিং কিছুমান হয় দেখিছানে, NGOবিলাক যে থাকে সেইবোৰ কিছুমান ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনে হওক বা ইনষ্টিটিউটে হওক ফাণ্ডিং কৰে। তাত কেনেকুৱা ধৰণৰ ইথিকেল ইছ্যুজবোৰ আহিব পাৰে সেই বিষয়ে আজি আমি অধ্যয়ন কৰিম। তো কিনো আছে চাওঁ চেপ্টাৰটো। ইথিকেল ইছ্যুজ ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন এণ্ড ফাণ্ডিং, এই টপিকটোৰ ওপৰত UPSC অলৰেডি দুটা ইয়েৰত কুৱেশ্যন সুধি গৈছে, 2015 এণ্ড 2017। গতিকে সেইকাৰণে টপিকটো ইম্পৰ্টেণ্ট হৈ যায়। আৰু টপিকত কি আছে আমি চাওঁ এতিয়া। ইণ্টাৰনেশ্যনেল ইথিক্স refers to a set of universal standards and values that guide and regulate the behaviors and action of nations in their international dealings. তো আমি যেতিয়া ইথিক্স পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ তো আমি প্ৰথমতে পঢ়িছিলোঁ এজন ইণ্ডিভিজুৱেলৰ কেনেকুৱা ধৰণৰ ইথিকেল ষ্টেণ্ডাৰ্ড থাকিব লাগে, ৰাইট। এতিয়া আমি ইণ্ডিভিজুৱেলৰ পৰা গৈ পেলাই আমি এতিয়া পাইছোঁগৈ যে নেশ্যন এখনৰ কেনেকুৱা ধৰণৰ ইউনিভাৰ্চেল ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগে, কেনেকুৱা ধৰণৰ মৰেল প্ৰিন্সিপাল হ'ব লাগে, কেনেকুৱা ধৰণৰ ইথিক্স থাকিব লাগে। তো আমি ইণ্ডিভিজুৱেল লেভেলৰ পৰা পঢ়িলোঁ, ছ'চাইটি লেভেললৈকে পঢ়িলোঁ, এতিয়া আমি গৈ পেলাই নেশ্যনৰ লেভেললৈকে পঢ়িম, ঠিক আছে। তো ইণ্টাৰনেশ্যনেল ইথিক্সৰ ইয়াৰ পোনপ্ৰথমে ডেফিনেশ্যনটো দিছে, য'ত কৈছে যে এখন দেশে তাৰ যিমানবোৰ ইণ্টাৰনেশ্যনেল ডিলিংছ আছে সেইবোৰ মেইনটেইন কৰিবলৈ যাওঁতে কেনেকুৱা ধৰণৰ ইউনিভাৰ্চেল ষ্টেণ্ডাৰ্ড আৰু ভেলু ফ'ল' কৰিব সেই বিষয়ে আমাক জনাব ইণ্টাৰনেশ্যনেল ইথিক্সে, ঠিক আছে। এতিয়া কিছুমান ইউনিভাৰ্চেল ভেলুজ আছে, ষ্টেণ্ডাৰ্ড আছে, ইথিক্স আছে, যিবিলাকে এই দেশবোৰক আন এখন দেশৰ লগত সম্পৰ্ক স্থাপনত আৰু বৰ্তাই নিয়াত গাইড কৰি যাব, ঠিক আছে। ফৰ ইনষ্টেন্স, ফৰ most countries uphold and protect basic human rights as a set of fundamental principle. তো বহুত কেইখন দেশে কি কৰে, যিবোৰ বেছিক হিউমেন ৰাইটছ আছে সেইবিলাকক প্ৰটেক্ট কৰিব বিচাৰে, আপহোল্ড কৰিব বিচাৰে। ছিগনিফিকেঞ্চ অফ ইণ্টাৰনেশ্যনেল ইথিক্স, আমাকনো ইণ্টাৰনেশ্যনেল ইথিক্সৰ কি দৰকাৰ। এখন দেশক আন এখন দেশৰ লগত সম্পৰ্ক স্থাপন বা সম্পৰ্ক বৰ্তাই ৰখাত ইথিক্সনৰ কেনেকুৱা ধৰণৰ ভূমিকা থাকে সেই বিষয়ে চাওঁ। দ্য ছিগনিফিকেঞ্চ অফ ইণ্টাৰনেশ্যনেল ইথিক্স কেন বি আণ্ডাৰষ্টুড থ্ৰু ভেৰিয়াছ ৰোলছ ইট প্লেজ ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ। হিউমেনিটেৰিয়ান ইথিক্স, ethics guarantee that advancement in science, defense and security as well as cooperation between countries in these areas do not impede human rights. তো হিউমেনিটেৰিয়ান ইথিক্সৰ কথা কৈছে, ইয়াত কৈছে ইথিক্সে গেৰাণ্টি দি দিব যে ছায়েন্স, ডিফেন্স, ছিকিউৰিটিত আমি এডভান্সমেণ্ট কৰিলেই হিউমেন ৰাইটটো প্ৰটেক্ট কৰা নহ'বও পাৰে। গতিকে আমি ছায়েন্সতো এডভান্সমেণ্ট কৰিব লাগিব, ডিফেন্সতো আগুৱাই যাব লাগিব, ছিকিউৰিটি ষ্ট্ৰেংথেন কৰিব লাগিব, ঠিক আছে। কিন্তু সেইটো কৰিবলৈ যাওঁতে কিন্তু আমি বেছিক হিউমেন ৰাইটছখিনি ভায়োলেট কৰিব নোৱাৰিম। এতিয়া প্ৰত্যেকখন দেশে নিজৰ ডিফেন্সটো মজবুত কৰিব লাগিব, নিজৰ নেশ্যনেল ছিকিউৰিটি মেনেজ কৰিবই লাগিব, মেইনটেইন কৰিবই লাগিব, নহ'লে বেলেগ দেশে আহি দেখোন আক্ৰমণ কৰি দিব, হয়নে নহয়। যেনেকৈ ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত আক্ৰমণ কৰি দিলে। এতিয়া যে ইউক্ৰেইনৰ ঠাইত আজিৰ দিনত নিউক্লিয়াৰ ৱেপন থাকিলেহেঁতেন তেতিয়া ৰাছিয়াই কেতিয়াও এনেকুৱা সাহস নকৰে যে ইউক্ৰেইনৰ ওপৰত আক্ৰমণ কৰিলে। কিন্তু সেই যেতিয়া
USSR বিভাজন হৈ গৈছিলে 1991ত তেতিয়া ইউক্ৰেইনৰ যিখিনি নিউক্লিয়াৰ ৱেপন আছিলে সিহঁতে কি কৰিলে ৰাছিয়াক দি দিছিলে আৰু আজি এতিয়া ইউক্ৰেইনে নাটো জইন কৰিম বুলি কোৱাৰ লগে লগে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত এটেক কৰি দিলে war ষ্টাৰ্ট কৰি দিলে কিমান নিৰীহ জনতাৰ প্ৰাণ গৈছে এই warখনত For instance, countries imposing restriction on the end use of weapons through organizations like the Missile Technology Control Regime, Australia Group and the Nuclear Suppliers Group. The nuclear weapon থাকিলেও নহব এইবিলাক হৈছে মাছ ডিষ্ট্ৰাকশ্যন কৰা ৱেপন ঠিক আছে সিহঁতে মাছ লেভেলত ডিষ্ট্ৰাকশ্যন কৰি দিব পাৰে মানুহ জীৱ জন্তু সম্পত্তি প্ৰকৃতি সকলো ধ্বংস কৰি দিব পাৰে হিৰোশ্বিমা আৰু নাগাসাকি যেতিয়া World War II শেষ হৈছিলে শেষ হোৱাৰ আগে আৰু হিৰোশ্বিমা যেতিয়া জাপানত বম পেলাইছিলে তেতিয়া আমি দেখিবলৈ পাইছিলোঁ কেনেকুৱা ধৰণৰ মাৰাত্মক ভয়াৱহ পৰিস্থিতি হৈছিলে তাত কিমান কিলোমিটাৰলৈকে মানুহ চাই হৈ গৈছিলে য'ত বম পেলাইছিলে গতিকে এনেকুৱা ধৰণৰ মাছ ডিষ্ট্ৰাকশ্যন কৰিব পৰা ৱেপনবিলাকো নিউক্লিয়াৰ ৱেপনবিলাকো আমি তাৰ ৰেগুলেট কৰিব লাগিব ঠিক আছে অপব্যৱহাৰ হ'লে কিন্তু দিগদাৰ আছে Responsibility ethics ensures that affluent and developed countries contribute to the progress of less developed countries এটা হেতু কথা কৈছে যিবোৰ কান্ট্ৰি অলৰেডি ডেভেলপ হৈ গ'ল সিহঁতে কি কৰিব লাগে যিবোৰ ডেভেলপিং কান্ট্ৰি আছে বা লেছ ডেভেলপ কান্ট্ৰি আছে সিহঁতক ডেভেলপ কান্ট্ৰি হোৱাত সহায় কৰিব লাগে ঠিক আছে এটা ক্লাইমেট চেঞ্জ হৈছে এটা সেই ডেভেলপ কান্ট্ৰিবিলাকে এটা সময়ত খুব ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন আনিলে খুব ইণ্ডাষ্ট্ৰি প্ৰসাৰ কৰিলে সেইটো টাইমত সিহঁতে খুব কাৰ্বন ডাই অক্সাইড মিথেন কাৰ্বন মনক্সাইড নাইট্ৰজেন ডাই অক্সাইড ছালফাৰ ডাই অক্সাইড এইবোৰ ৰিলিজ কৰিলে তাৰ ফলত আজিৰ দিনত ক্লাইমেট চেঞ্জৰ দৰে ভয়াৱহ আমি ডিজাষ্টাৰ দেখিবলৈ পাইছোঁ এটা তাৰ পৰিণামটো কেৱল ডেভেলপ কান্ট্ৰিবিলাকে ভুগি আছে নেকি নাই তাৰ পৰিণামটো গোটেই সমগ্ৰ বিশ্ববাসীয়ে ভুগি আছে এতিয়া ডেভেলপ কান্ট্ৰিবিলাকৰ ইমানখিনি টেকন'লজি আছে ইমানখিনি ৰিচোৰ্চেছ আছে ইমানখিনি পইচা পাতি আছে যে সিহঁতে সেই ডিজাষ্টাৰবিলাকৰ লগত মোকাবিলা কৰিব পাৰিছে কিন্তু লেছ ডেভেলপ কান্ট্ৰিবিলাকৰ সিমানখিনি ৰিচোৰ্চ পইচা নাই গতিকে সেইকাৰণে ডেভেলপ কান্ট্ৰিবিলাকে সেই লেছ ডেভেলপ কান্ট্ৰিবিলাকক এতিয়া কি কৰিব লাগিব সহায় কৰিব লাগিব যাতে সিহঁতে ক্লাইমেট চেঞ্জৰ লগত মোকাবিলা কৰিব পাৰে ঠিক তেনেদৰে লেছ ডেভেলপ কান্ট্ৰিবিলাকো তাতো যাতে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হয় তাৰ কাৰণে ডেভেলপ কান্ট্ৰিবিলাকে সিহঁতক সহায় কৰিব লাগিব আৰু সেইটো হৈছে ডেভেলপ কান্ট্ৰিবিলাকৰ ৰেছপন্সিবিলিটি তাৰ কাৰণে আমি দেখিছিলোঁ COP28ত লছ এণ্ড ডেমেজ ফাণ্ড এটা ক্ৰিয়েট কৰা হৈছিলে যাতে কোনো যদি লেছ ডেভেলপ কান্ট্ৰিয়ে ক্লাইমেট চেঞ্জৰ ফলত হোৱা নেচাৰেল ডিজাষ্টাৰবোৰৰ ফলত যদি কিবা ক্ষয়ক্ষতি হয় তেন্তে কি হ'ব সিহঁতে সেই লছ এণ্ড ডেমেজ ফাণ্ডৰ আণ্ডাৰত ডেভেলপ কান্ট্ৰিৰ পৰা সাহায্য পাব ৰিলিফ পাব It makes them accountable for human development in this nation as well. Example, the Paris Climate Change Agreement. Paris Climate Agreement কেতিয়া হৈছিলে কিমান ইয়াৰত হৈছিলে 2015 মুখগত থাকিব লাগিব COP21 Paris Climate Agreement and a concept of common but differential responsibilities in mitigating climate change. Common and differential responsibilities কি হয় আমাৰ সকলোৰে এটা ৰেছপন্সিবিলিটি আছে যেটো কমন হয় সেইটো হ'ল কি আমি যিমান পাৰো গ্ৰীণ হাউচ গেছৰ ইমিশন কমাই কৰিম কাৰ্বন ইমিশন কমাই কৰিম কাৰণ ক্লাইমেট চেঞ্জৰ অন্যতম কি হৈছে এতিয়া এই গ্ৰীণ হাউচ গেছেছবোৰৰ কাৰণে ক্লাইমেট চেঞ্জটো বেছি হোৱা দেখিবলৈ পোৱা গৈছে গতিকে আমাৰ দায়িত্ব হ'ল আমাৰ কমন ৰেছপন্সিবিলিটি এটো যে আমি কাৰ্বন ইমিশনটো কমাই কৰিম গ্ৰীণ হাউচ গেছেছ ইমিশনটো কমাই কৰিম কিন্তু কথাটো হ'ল ডেভেলপিং কান্ট্ৰিবিলাকে লেছ ডেভেলপ কান্ট্ৰিবিলাকৰ সিহঁতৰ ইমানখিনি ৰিচোৰ্চ নাই গতিকে সিহঁতে যেতিয়া এনাৰ্জি প্ৰডিউচ কৰিব তেতিয়া সিহঁতৰ কি হ'ব কাৰ্বন ইমিশন হ'বই হ'ব কাৰণ সিহঁতৰ প্ৰিমিটিভ টেকন'লজি কিন্তু ডেভেলপ কান্ট্ৰিবিলাকৰ ইমানখিনি হাই ফাই টেকন'লজি আছে যে সিহঁতৰ ডে টু ডে কামবোৰ কৰোঁতে ইণ্ডাষ্ট্ৰিয়েল কামবোৰ কৰোঁতে ইচ্ছা কৰিলে কাৰ্বন ইমিশনটো কমাই কৰিব পাৰে সেইকাৰণে সেইটো ডিফাৰেঞ্চিয়েল বুলি কৈছে
এতিয়া সেইকাৰণে ডেভেলপ কাণ্ট্ৰিবিলাকে নতুন টেকন'লজি ইউজ কৰি কাৰ্বন ইমিশ্যন কমাই কৰিব আৰু উপায় নাই লেছ ডেভেলপ আৰু ডেভেলপিং কাণ্ট্ৰিবিলাকে সিহঁতে কাৰ্বন ইমিশ্যনটো অকণ বেছিকৈ কৰিব পাৰে তো ডেভেলপিং কাণ্ট্ৰিবিলাকে কাৰ্বন ইমিশ্যন কমাই কৰিব আৰু লেছ ডেভেলপ কাণ্ট্ৰিবিলাকে কাৰ্বন ইমিশ্যন কাৰণ সিহঁতৰ নেশ্যনেল ইণ্টাৰেষ্টৰ কথা আছে সিহঁতৰতো ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কথা আছে গতিকে সিহঁতে কাৰ্বন ইমিশ্যন অকণমান বেছিকৈ কৰিব পাৰে ঠিক আছে মানে কি যে কাৰ্বন ইমিশ্যন যে আমি কমাই কৰিব লাগিব সেইটো ধৰা বন্ধা ষ্ট্ৰিক্টনেছ কাৰ ক্ষেত্ৰত বেছি ডেভেলপ কাণ্ট্ৰিবিলাকৰ ক্ষেত্ৰত আৰু লেছ ডেভেলপ কাণ্ট্ৰিবিলাকক অকণমান ৰিলেক্সেশ্যন দিয়া হৈছে সেইকাৰণে কৈছে কমন বাট ডিফাৰেঞ্চিয়েল ৰেছপনচিবিলিটি কমন হয় আমি কাৰ্বন ইমিশ্যন কমাই কৰিম কিন্তু যিবোৰ ডেভেলপ কাণ্ট্ৰি আছে আমি বিশেষকৈ ডেভেলপ কাণ্ট্ৰিবিলাকে বহুত কমাই কৰিম কাৰ্বন ইমিশ্যন আৰু লেছ ডেভেলপ কাণ্ট্ৰিবিলাক সিহঁতৰ যিহেতু বিজ্ঞান প্ৰযুক্তি ইমান আগবঢ়া নাই ৰিচোৰ্চো নাই পইচা পাতিও নাই গতিকে সিহঁতৰ সেই ৰেছপনচিবিলিটি অকণমান কম ঠিক আছে এইটো হৈছে কমন বা ডিফাৰেঞ্চিয়েল ৰেছপনচিবিলিটি তো ইণ্টাৰনেশ্যনেল ইথিক্সত সেই ৰেছপনচিবিলিটিৰ কথা আহি যাব এতিয়া যে ডেভেলপ কাণ্ট্ৰিবিলাকে কৈ দিয়ে নাই এইটোতো আমাৰ লগত বহুত নাইনচাফি হৈ গৈছে সিহঁতে ইমান বেছিকৈ কাৰ্বন ইমিশ্যন কৰিব আমি কমাই কৰিম কি আমাৰহে দায়িত্ব নেকি আৰে ভাই তহঁতৰ দায়িত্ব তহঁতে এটা সময়ত ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন আনিছিলি ইমান তেতিয়া ইণ্ডাষ্ট্ৰি ইউজ কৰি পেলাই ইমান ধনী হৈ গ'লি সেই ইণ্ডাষ্ট্ৰিবোৰৰ পৰা তেতিয়া কি কাৰ্বন ইমিশ্যন হোৱা নাছিলে বাকীবোৰ কাণ্ট্ৰিটো তেতিয়া এগ্ৰিকালচাৰৰ লগতে জড়িত আছিলে এগ্ৰ' ইকনমি আছিলে তহঁতেহে ইণ্ডাষ্ট্ৰিয়েল কৰ্মী হৈ গৈছিলি তেতিয়া তহঁতে তেতিয়া কৰা পাপবিলাকৰ পৰিণাম এতিয়া আমি ভুগিব লগা হৈছে গতিকে তহঁতৰ ওপৰত দায়িত্ব বেছি তহঁতৰ দায়িত্ব গধুৰ গতিকে ইণ্টাৰনেশ্যনেল ইথিক্সত এনেকুৱা ধৰণৰ ৰেছপনচিবিলিটি সকলোবোৰ দেখে কি কৰিব লাগিব মানি চলিব লাগিব হিউমেনিটেৰিয়ান ইথিক্সটো মানি চলিব লাগিব সকলোবোৰ দেখে মানি চলিব লাগিব যে হিউমেন ৰাইটছটো আমি কি কৰিম প্ৰটেক্ট কৰিম আৰু প্ৰমোট কৰিম যিবোৰ নিউক্লিয়াৰ ৱেপন আছে সেইবোৰ আমি প্ৰয়োজন নোহোৱালৈকে ইউজে নকৰোঁ কিন্তু আমাৰ নিউক্লিয়াৰ ডেটাৰেণ্টৰ কথা আছে সেইকাৰণে আমি বনাই পেলাই থৈ দিছোঁ কাৰণ আমাৰ তাত এতিয়া ইউক্ৰেইনত আমি দেখিলোঁ ইউক্ৰেইনত নিউক্লিয়াৰ ৱেপন আছিলে সেইকাৰণে তাত এটেক কৰি দিলে আমাৰ তাত নিউক্লিয়াৰ ৱেপন আছে সেইকাৰণে আমাৰ চাইনাও এটেক কৰিব নিবিচাৰে ডাইৰেক্ট পাকিস্তানেও এটেক কৰিব নিবিচাৰে আমেৰিকাও এটেক কৰিব নিবিচাৰে আমাৰ নিউক্লিয়াৰ ডেটাৰেণ্ট আহি গ'ল ৰাইট গতিকে আমি নিউক্লিয়াৰ ৱেপনটো ডেভেলপ কৰিছোঁ কিন্তু সেইটো আমাৰ এতিয়া আছিলে নহয় নিউক্লিয়াৰ পলিচিটো আছিলে নহয় ইণ্ডিয়াৰ নিউক্লিয়াৰ পলিচি কেতিয়াও ন' ফাৰ্ষ্ট ইউজ পলিচি আমি কেতিয়াও প্ৰথমতে ইউজ নকৰোঁ কিন্তু কোনোবাই যদি এটেক কৰে আমাৰ ওপৰত নিউক্লিয়াৰ ৱেপন দি তেতিয়া আমি মেছিভ ৰিটেলিয়েশ্যন দিম ধ্বংস কৰি পেলাই দিলোঁ ঠিক আছে আৰু আমি এডভকেট কৰি আছিলোঁ যে পুৰা নিউক্লিয়াৰ ডিছআৰ্মামেণ্ট কোনেও নিউক্লিয়াৰ ৱেপন ইউজ কৰিব নালাগে P5 কাণ্ট্ৰিয়ে কৈছিলে কি নিউক্লিয়াৰ ছাপ্লাই গ্ৰুপ খুলিছিলে নন পলিফাৰেশ্যন টিটি নিউক্লিয়াৰ নন পলিফাৰেশ্যন টিটি 1969ত আনিছিলে টাণ্ডাত কি কৰিলে P5 কাণ্ট্ৰিকেইখনৰ হাততে নিউক্লিয়াৰ ৱেপনটো থাকিব বাকীবোৰ কাণ্ট্ৰিৰ হাতত নিউক্লিয়াৰ ৱেপন থাকিব নোৱাৰে আৰু ডেভেলপো কৰিব নোৱাৰে কিন্তু ইণ্ডিয়াই তেতিয়া লুকাই চুৰকৈ কি কৰিলে নিউক্লিয়াৰ ৱেপনটো ডেভেলপ কৰি ল'লে কাৰণ ইণ্ডিয়াই তেতিয়া ইণ্টেলিজেঞ্চৰ পৰা খবৰ পাইছিলে যে পাকিস্তানক চাইনাই হেল্প কৰি আছিলে নিউক্লিয়াৰ ৱেপনটো ডেভেলপ কৰাত যদি আমাতকৈ আগতে সিহঁতে ডেভেলপ কৰি ল'লেহেঁতেন আজি হয়তো আমাৰ মানচিত্ৰত আমাৰ নাথাকিলেহেঁতেন গতিকে আমি নিজকে বচোৱাৰ কথা আছিলে আমাৰ অস্তিত্ব সংকটত আছিলে সেইকাৰণে আমি পখৰাণত কি কৰিলোঁ অপাৰেশ্যন স্মাইলিং বুদ্ধা 1974 তেতিয়া আমি কি কৰিলোঁ নিউক্লিয়াৰ ৱেপনটো বনাবলৈ সক্ষম হ'লোঁ এতিয়া আমাৰ নিউক্লিয়াৰ ডিটাৰেণ্ট আহি গ'ল আমাক কোনো এটেক নকৰে আমি এতিয়া পিছফুলি নিজৰ কামবোৰ চলাই যাব পাৰিছোঁ তো সেইটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ সদায় নিজৰ নেশ্যনেল ইণ্টাৰেষ্টটো আমি প্ৰটেক্ট কৰিব লাগিব এনি হাউ Peace and harmony. Ethics ensures that global affairs are conducted in a manner that promote peace, harmony, equality among nations. তো গ্ল'বেল এফেয়াৰবিলাক আমি এনেকৈ কৰিব লাগিব যাতে সকলোবোৰ দেশৰ মাজত শান্তি বৰ্তি থাকে হাৰমনি থাকে ইকুৱেলিটি থাকে The establishment of the United Nations serve as an example of an effort to maintain peace worldwide. আৰু সেইকাৰণে আমি গোটেই সমগ্ৰ বিশ্বতে যাতে শান্তি স্থাপন হয় শান্তি বৰ্তি থাকে তাৰ কাৰণে আমি ইউনাইটেড নেশ্যনৰ দৰে কিছুমান ইণ্টাৰনেশ্যনেল প্লেটফৰ্ম বা অৰ্গেনাইজেশ্যনৰ জন্ম দিছোঁ ঠিক আছে
যাতে সিহঁতে গোটেইবোৰ দেশৰ মাজত শান্তি স্থাপন কৰিব পাৰে, শান্তি বৰ্তাই ৰাখিব পাৰে। এইখন দেশৰ লগত ৰিলেটেড কিছুমান ওজৰ আপত্তি আহিব পাৰে, তাৰ কাৰণে WTO গঠন কৰি দিছে, ৰাইট? তেনেকুৱা ধৰণৰ কথা। এখন দেশে আনখন দেশৰ ওপৰত এটেক কৰি দিব পাৰে, ৱাৰ ষ্টাৰ্ট কৰি দিব পাৰে, তাৰ কাৰণে ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিল গঠন কৰি দিছে, যাতে ৱাৰ ৰিলেটেড ডিছপিউটবিলাক সিহঁতে ছল্ভ কৰিব পাৰে, ৰাইট? তো একো ডাঙৰ কথা নহয়, বাউণ্ডেৰী ৰিলেটেড ডিছপিউট হৈ থাকে। আমাৰ ডিষ্ট্ৰিক্টৰ মাজত, ষ্টেটৰ মাজতে বাউণ্ডেৰী ৰিলেটেড ডিছপিউট হৈ থাকে, দেশৰ মাজততো হ'বই। তো সেইবোৰ যাতে শান্তিপূৰ্ণভাৱে সমাধান কৰিব পাৰি, তাৰ কাৰণে এনেকুৱা ধৰণৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আমি গঠন কৰি যাব লাগিব। কিন্তু আমি দেখিবলৈ পাইছোঁ ইউনাইটেড নেশ্যন তাৰ এতিয়া ফাণ্ডিং প্ৰচেছটো কেনেকুৱা। ফাণ্ডিং প্ৰচেছটো যেতিয়া চাইনা, আমেৰিকা সেইবোৰ দেশৰ মানে ফাণ্ডিং তাত বেছিকৈ দিয়ে। তো যোনখন দেশৰ পৰা ফাণ্ডিংটো বেছি পায়, সেইখন দেশৰ প্ৰতি অকণ চখ নাথাকে। তো আমি দেখিবলৈ পাওঁ সেই ইউনাইটেড নেশ্যনৰ দৰে ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনবিলাকে সিহঁতৰ যিবোৰ পলিচি বনায়, সেই ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকৰ, ইউৰোপিয়ান কাণ্ট্ৰিবিলাকৰ যিহেতু তাৰপৰা ফাণ্ডটো বেছিকৈ পায়, তো সিহঁতৰ কাৰণে অকণ বায়াছ হৈ যোৱা দেখিবলৈ পোৱা যায়। সিহঁতৰ কাৰণে অকণমান ষ্ট্ৰিকনেছটো কম, কিন্তু বাকী এছিয়ান কাণ্ট্ৰিবিলাক, ছাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিবিলাক, গ্ল'বেল ছাউথৰ কাণ্ট্ৰিবিলাকৰ কাৰণে সিহঁতে অকণমান ষ্ট্ৰিক্ট মেজাৰ্ছ লোৱা দেখিবলৈ পোৱা যায়। তো অকণ বায়াছনেছ দেখিবলৈ পোৱা গৈছে। সেইকাৰণে কৈছে ইউনাইটেড নেশ্যন এতিয়া ৰিফৰ্ম কৰিব লাগে, P5 কাণ্ট্ৰি কনচেপ্টটো উৰাই দিব লাগে। কেৱল 5খন কাণ্ট্ৰিয়ে কিয় থাকিব, বাকীবোৰ কাণ্ট্ৰি নাই নেকি? আমাৰ ইণ্ডিয়া সেইকাৰণে কুৱেশ্যনটো সুধিয়ে থাকে, ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিলত ইণ্ডিয়া পাৰ্মানেণ্ট মেম্বাৰ হ'ব নোৱাৰে নেকি? যদি পাৰে কিয় পাৰে, যদি নোৱাৰে কিয় নোৱাৰে, এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিয়ে থাকে, ৰাইট? তো P5 কাণ্ট্ৰি সেইটোৱে এক্সপাণ্ড কৰাৰ কথা কৈ আছে, ইউনাইটেড নেশ্যনৰ ৰিফৰ্ম অনাৰ কথা কৈ আছে। নহ'লে সেইবোৰ টুথলেছ টাইগাৰ হৈ যাব, কাম নোহোৱা, নামত আছে আৰু কিন্তু কামত একো নাই। এতিয়া WHOই ক'ভিড-19ৰ টাইমত WHOই ভালকৈ কাম কৰিব নোৱাৰিলে বুলি আমেৰিকা WHOৰ পৰা ওলাই পেলাই গুচি আহিলে। ইমান ফাণ্ড দি আছোঁ, তহঁতে এই পেণ্ডেমিকটো সিহঁতক কণ্ট্ৰল কৰিব নোৱাৰিলি, কাম নাই তহঁতৰ, এই বুলি কৈ পেলাই যা আমাৰ ফাণ্ড তহঁতক নিদিওঁ। মাগা মেকিং আমেৰিকা গ্ৰেট এগেইন, সেই বুলি কৈ পেলাই WHOৰ পৰা আমেৰিকাই ওলাই আহিলে। কম্পেশ্যন, ইথিক্স ফষ্টাৰ্ছ কম্পেশ্যন ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, প্ৰম্পটিং কাণ্ট্ৰিজ টু ষ্টেণ্ড ইন ছলিডাৰিটি উইথ ইটছ আদাৰ ডুৰিং চেলেঞ্জিং টাইমছ। তো এখন দেশে এইখন দেশৰ প্ৰতি কম্পেশ্যনেট হ'ব লাগিব। এতিয়া গাজা ষ্ট্ৰিপ, তাত যিবোৰ মানুহৰ অৱস্থা নাইকিয়া হৈ গৈছে, সেইবোৰ মানুহক লৈ পেলাই বাকীবোৰ বিশ্বৰ মানুহৰ কম্পেশ্যনেট হৈছে, এম্পেথি জাগিছে, সেইটো থাকিব লাগিব। হিউমেনিটি আমি জীয়াই ৰাখিব লাগিব। কেৱল মানুহ হ'লেই নহ'ব, মানৱীয়তা আমি জীয়াই ৰাখিব লাগিব। ফৰ এক্সাম্পল, কাণ্ট্ৰিজ কলাবৰেটিং থ্ৰু দ্য কোভেক্স প্ৰগ্ৰেম টু প্ৰভাইড COVID-19 ভেকচিনেশ্যন টু ইম্প'ভাৰিছড নেশ্যন। তো আমি ইণ্ডিয়াই কৈছিলোঁ, আমাৰতো ইণ্ডিয়া বৰ্তমান কি দেশ, যেনেকৈ চাইনাখন মেনুফেকচাৰিং হাব, আমাৰ ইণ্ডিয়া হ'ল ফাৰ্মাচিউটিকেল হাব, ঠিক আছে? পুনাৱালা ইনষ্টিটিউট, তাত আমাৰ ক'ভিড-19ৰ ভেকচিনেশ্যন আমি তাত বনাইছিলোঁ, কোভিচিল্ড, কোভেক্স, ৰাইট? আৰু সেইবোৰ আমি কি কৈছিলোঁ, ইণ্ডিয়াই থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকক আমি সেইবোৰ প্ৰভাইড কৰিছিলোঁ, যাতে তাৰ মানুহবিলাকেও ক'ভিড-19ৰ ভেকচিনেশ্যন পায় আৰু মৃত্যুৰ মুখৰ পৰা বাচে, ৰাইট? সেই অপাৰেশ্যনটোৰ নাম কি আছিলে বাৰু, আমি যে ভেকচিন পেলাইছিলোঁ? অপাৰেশ্যন মৈত্ৰী আছিলে নেকি, আই থিংক, য়েছ আই এম ৰাইট। অপাৰেশ্যন মৈত্ৰী আছিলে, যাৰ আণ্ডাৰত আমি কি কৈছিলোঁ, সেই থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকত আমি ক'ভিড-19ৰ ভেকচিনটো প্ৰভাইড কৰিছিলোঁ, ৰাইট? সেইবোৰ মনত ৰাখিব লাগিব, মুখৰ আগত থাকিব লাগিব। এইবোৰ ইণ্ডিয়াৰ ছফ্ট পাৱাৰ, ৰাইট? এইবোৰ তুমি ইণ্ডিয়া যে UNSCৰ তাৰ যে কেণ্ডিডেট হয়, প্ৰপাৰ মানে পাৰ্মানেণ্ট মেম্বাৰশ্বিপ পাব লাগে, কিয় পাব লাগে, তাৰ ক্ষেত্ৰত এইবোৰ উদাহৰণ দি দিব পাৰা। ইউনাইটেড নেশ্যন পিচ কিপিং মিছনবিলাকত ইণ্ডিয়াই কিমান মানুহ পঠিয়াই থাকে, ওমেন ৰেজিমেণ্ট পঠিয়াই থাকে, ৰাইট? কিমান মানুহ মৰিছে ইণ্ডিয়াৰ তাত, কিমান চ'লজাৰ মৰিছে, কিমানকেইটা মিছনত ইণ্ডিয়াই সহায় কৰিছে, সেইবোৰ আমি লিখিব পাৰোঁ যে চাহ ইণ্ডিয়াই ইমানখিনি কাম কৰি দিছে। তো ইণ্ডিয়াই কি পাব লাগে, UNSCত পাৰ্মানেণ্ট মেম্বাৰ হ'ব লাগে, এইবোৰ আমি আৰ্গুমেণ্ট দিব পাৰোঁ।
Racism. Ethics compels countries to work toward eradicating racism from their policies. An example of this is the international pressure that led South Africa to end apartheid. So South Africa apartheid movement হৈছিলে হয়নে নহয় মাৰ্টিন লুথাৰ কিং নেলসন মেণ্ডেলা কিমান এইবিলাক মানুহ আছিলে তো সেই ইথিক্সে আমাক কি কৰিব সকলোবোৰ দেশকে বাধ্য কৰি দিব যে তোমালোকে এনেকুৱা বৰ্ণ বৈষম্য নকৰিবা সকলোকে মানুহক মানুহ হিচাপে চাবলৈ শিকিব লাগে জাতি ধৰ্ম কালাৰ সেই লেংগুৱেজ লুকছ সেইবিলাকৰ ওপৰত মানে কি কৰিব নালাগে এটা ডিসক্ৰিমিনেট কৰিব নালাগে legitimacy ethics grant legitimacy to countries but it can also revoke legitimacy based on their actions the Taliban in Afghanistan for instance lacks international legitimacy due to its violation of human rights to legitimacy কথা কৈছে তো ethics এ তোমাক কি কৰিব কান্ট্ৰি বিলাকক legitimacy দিব এটা আফগানিস্তানত তালিবান আহি গ'ল কিন্তু তালিবান চৰকাৰখন মানে কোনেও মানে কি নকয় মান্যতা নিদিয়ে কোনেও লেজিটিমেসি নিদিয়ে এই তালিবানক আমি কি চৰকাৰ বুলি মানিম নেকি আফগানিস্তানৰ পৰা ইলেকশ্যন হৈছে হৈ পেলাই তাৰ মানুহবিলাকে ভোট দিছে পলিটিক্যাল পাৰ্টি এটা জিকাইছে সেই পলিটিক্যাল পাৰ্টিটো গভৰ্নমেণ্ট ফৰ্ম কৰিছে তাক আমি মানিব পাৰোঁ তাক আমি ইণ্টাৰনেশ্যনেল লেজিটিমেসি দিব পাৰোঁ মান্যতা গভৰ্নমেণ্টৰ মান্যতা দিব পাৰোঁ কিন্তু তালিবান টেৰৰিষ্ট গ্ৰুপ সিহঁতক কিয় আমি দিম ইনচাৰ্জেণ্ট গ্ৰুপ সিহঁতক আমি কিয় গভৰ্নমেণ্টৰ মৰ্যাদা দিম নিদিয়ে গতিকে লেজিটিমেসি লাগিব ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত এখন দেশে ইখন দেশৰ লগত ট্ৰেডিং কৰোঁতে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন মেইনটেইন কৰোঁতে ঠিক আছে তাত তোমাৰ ইণ্টাৰনেশ্যনেল লেজিটিমেসি থকাটো দৰকাৰ ইয়াত তালিবানে সিহঁতে কি হৈছে হিউমেন ৰাইটছবোৰ ভায়োলেট কৰিছিলে সেইকাৰণে সিহঁতৰ ইণ্টাৰনেশ্যনেল লেজিটিমেসি হেৰুৱাই দিলে গতিকে যিবোৰ দেখে এইবোৰ ইউনিভাৰ্চেল কমন ইউনিভাৰ্চেল ষ্টেণ্ডাৰ্ড সেইবোৰ যদি কোনোবাখন দেখে ফ'ল' নকৰে তেন্তে সিহঁতক ইণ্টাৰনেশ্যনেল লেজিটিমেসি দিয়া নহয় তেতিয়া সিহঁতৰ বহুত লোকচান হৈ যাব বাকীবোৰ দেখে সিহঁতক মান্যতা নিদিয়ে স্বীকাৰ নকৰে তো সিহঁতৰ লগত ট্ৰেড নকৰিব চেংচন লগাই দিব তো সেইখন দেশৰ অৱস্থা এনেকৈ হৈ যাব গতিকে সকলোবোৰ দেখে এনেকুৱা ধৰণৰ কমন ইউনিভাৰ্চেল ষ্টেণ্ডাৰ্ডবোৰ মেইনটেইন কৰি চলিব লাগিব হিউমেন ৰাইটছ প্ৰটেকশ্যন Ethics drives countries to work towards safeguarding human rights rather than solely pursuing their narrow national interest. তো ethics-এ কি কৰিব যে আমি হিউমেন ৰাইটছবোৰ সেফগাৰ্ড দিব লাগে ঠিক আছে প্ৰত্যেকখন দেশৰ নেশ্যনেল ইণ্টাৰেষ্ট আছে সেইটো আমি প্ৰটেক্ট কৰিব লাগিব কিন্তু সেইটো প্ৰটেক্ট কৰিব গৈ পেলাই হিউমেন ৰাইটবিলাক আমি ভায়োলেট কৰিব নোৱাৰিম ঠিক আছে কোঅপাৰেশ্যন এমং নেশ্যনছ ইন এড্ৰেছিং ৰেফিউজি ক্ৰাইচিছ এক্সেম্পলিফাইজ দিছ কমিটমেণ্ট এটা ৰোহিংগিয়াবিলাক ম্যানমাৰৰ পৰা আহি আছে ৰেফিউজি হৈ আছে ইণ্ডিয়াত 40,000তকৈ ওপৰত more than 40,000 ৰোহিংগিয়া ইণ্ডিয়াত বৰ্তমান ৰেফিউজি হিচাপে আছে ঠিক আছে আমি কি সেইবোৰ উভতাই পঠিয়াম নেকি নিশ্চয় পঠিয়াম কিন্তু যিহেতু তাত এতিয়া সিচুৱেশ্যনটো নৰ্মেল হোৱা নাই আমি এতিয়া নপঠিয়াম তাৰ সিচুৱেশ্যনটো নৰ্মেল হ'ব তাৰপিছত আমি পঠিয়াই দিম কিন্তু তেতিয়ালৈকে সিচুৱেশ্যন নৰ্মেল হোৱালৈকে তেওঁলোকে ইয়াত ৰেফিউজি হিচাপে থাকিব পাৰিব তেওঁলোকে যিখিনি বেছিক ছাৰ্ভিচ পাব লাগে সেইখিনি আমি দি থাকিম লাগিলে আমি ইণ্টাৰনেশ্যনেল ফাণ্ডৰ ইণ্টাৰনেশ্যনেল কাণ্ট্ৰিবিলাকৰ পৰা বিভিন্ন অৰ্গেনাইজেশ্যনৰ পৰা ফাণ্ড ল'ম যাতে তেওঁলোকক আমি প্ৰপাৰ ট্ৰিটমেণ্টবোৰ দি থাকিব পাৰোঁ বেছিক ছাৰ্ভিচবোৰ দি থাকিব পাৰোঁ তো এইদৰে বিভিন্ন দেশৰ মাজত কোঅপাৰেশ্যন লাগিব ইমানখিনি বুজাবুজি লাগিব ঠিক আছে তেতিয়াহে ৰেফিউজি ক্ৰাইচিছৰ লগত আমি সকলোৱে মিলি যুঁজিব পাৰিম সলিউশ্যন টু গ্ল'বেল প্ৰব্লেমছ Ethics encourages countries to cooperate in addressing global problems rather than pursuing short-term goals solely for their own interest. তো ethics কি কৰিব সেই আমাৰ দেশবিলাকক গ্লোবেল যিবোৰ প্ৰব্লেম আছে যিবোৰ কমন প্ৰব্লেম সকলোৰে প্ৰব্লেম ক্লাইমেট চেঞ্জ এখন দেশৰ প্ৰব্লেম নহয় গ্লোবেল প্ৰব্লেম হয় সকলোৰে প্ৰব্লেম তো এনেকুৱা ধৰণৰ গ্লোবেল প্ৰব্লেমবিলাক এড্ৰেছ কৰাত ছল্ভ কৰাত আমাৰ সকলোবোৰ কাণ্ট্ৰি কি কৰিব লাগিব কোঅপাৰেট কৰিব লাগিব সহযোগিতা আগবঢ়াব লাগিব কোঅপাৰেশ্যন এমং কাণ্ট্ৰিজ ইন কম্বেটিং টেৰৰিজম চাৰ্ভ এজ এন এক্সাম্পল আৰু দেখিছা এতিয়া আমি টেৰৰিজমৰ ক্ষেত্ৰত ন' টলাৰেঞ্চ পলিচি লৈ আনিছোঁ জিৰ' টলাৰেঞ্চ পলিচি
প্ৰত্যেকখন দেশে এডপ্ট কৰিছে যে আমি টেৰৰিজমৰ এগেইনষ্টত এখন যুদ্ধ আৰম্ভ কৰি দিছোঁ, জিৰ' টলাৰেঞ্চ পলিচি। সকলোবোৰ কাণ্ট্ৰিয়ে কোঅপাৰেশ্যন দিছে, সেইকাৰণে টেৰৰিজমবিলাক লাহে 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 কমিবলৈ আৰম্ভ কৰিছে। এটা সময় কেনেকুৱা ধৰণৰ ত্ৰাসৰ সৃষ্টি কৰি দিছিলে, ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ, টুইন বিল্ডিং, তাত এৰোপ্লেন মাৰি পেণ্টাগনৰ এটেক কৰি USA অৱস্থা নাইকিয়া কৰি দিছিলে। USA গৈ পেলাই লাডেনক মাৰি পেলালে, আফগানিস্তানৰ তালিবানৰ এটেক কৰি তাত 20 বছৰ ধৰি তাতে থাকিলে, তাত শান্তি স্থাপন কৰি আহিছে, টেৰৰিজম পৰা কাউণ্টাৰ এটেক কৰি দিলে। ঠিক আছে, তাৰ বাকীবোৰ কাণ্ট্ৰিও এতিয়া জিৰ' টলাৰেঞ্চ পলিচি এডপ্ট কৰি লৈছে আৰু টেৰৰিজমৰ এগেইনষ্টত ৱাৰ ষ্টাৰ্ট কৰি দিছে। তো বৰ্তমান সময়ত অলপ শান্তিয়ে আছে, এটলিষ্ট টেৰৰিষ্টবিলাক ইমান দপদপা নাই। ইথিকেল কনচাৰ্ণছ ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। এতিয়া ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত কি কি ইথিকেল কনচাৰ্ণ হ'ব পাৰে সেইটো চাওঁ। লেক অফ ৰেছপনচিবিলিটি এণ্ড ইকুইটি। Although climate change is a global phenomena and developed countries are responsible for climate change. Yes, মই কৈছোঁৱে ডেভেলপ কাণ্ট্ৰিবিলাকে ৰেছপনচিবল হয় ক্লাইমেট চেঞ্জৰ কাৰণে। The impact of climate change would be on developing and least developed countries. কিন্তু সেইটোৱে ডেভেলপিং আৰু লিষ্ট ডেভেলপ কাণ্ট্ৰিবিলাকৰ ওপৰত ক্লাইমেট চেঞ্জৰ ইম্পেক্টটো কিন্তু বেছিকৈ পৰে, আৰু তেওঁলোক কিন্তু সেই ক্লাইমেট চেঞ্জৰ লগত যুঁজিবৰ কাৰণে মোকাবিলা কৰিবৰ কাৰণে ৰেডি নহয়। না সিহঁতৰ ইমান ৰিচোৰ্চ আছে, না ইমান টেকন'লজি আছে, না ইমান পইচা আছে, তেনেকুৱা ধৰণৰ কথা। গতিকে সেইকাৰণে ডেভেলপ কাণ্ট্ৰিবিলাকে এতিয়া হেল্প কৰিব লাগিব, যাতে এই ডেভেলপিং আৰু লিষ্ট ডেভেলপ কাণ্ট্ৰিবিলাকে ক্লাইমেট চেঞ্জৰ লগত মিটিগেট কৰিব পাৰে, মোকাবিলা কৰিব পাৰে। এক্সাম্পল, ডেভেলপ কাণ্ট্ৰিজ আৰ নট উইলিং টু টেক ৰেছপনচিবিলিটি ফৰ ক্লাইমেট চেঞ্জ। কিন্তু উল্টাহে হৈছে, ডেভেলপ কাণ্ট্ৰিবিলাকে ক্লাইমেট চেঞ্জৰ কাৰণে ৰেছপনচিবিলিটি নলয়, আৰু এগেইনষ্ট কমন বাট ডিফাৰেঞ্চিয়েল ৰেছপনচিবিলিটি। আৰু সিহঁতে মানে সেইটো কৈছে, আৰু আমাৰ লগতো ইনইকুৱেলিটি হৈ গৈছে। ইকুৱেলিটি ক'ত গ'ল? আমি কমন বাট ডিফাৰেঞ্চিয়েল ৰেছপনচিবিলিটি সেইটো মানি নচলোঁ। আমি কিয় কাৰ্বন ইমিশ্যন কমাই কৰিম আৰু সিহঁতে বেছিকৈ কৰিব, আমিও সমানে সমানে কৰিম, তেনেকুৱা ধৰণৰ এটা মনোভাৱ। তো সিহঁতে নিজৰ ৰেছপনচিবিলিটিৰ পৰা হাত সাৰিছে, চেষ্টা কৰিছে হাত সাৰিবৰ কাৰণে। উইকেনিং গ্ল'বেল ইনষ্টিটিউশ্যন। দ্য গ্ল'বেল ইনষ্টিটিউশ্যনছ ষ্টিল ৰিফ্লেক্ট দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ এৰা and therefore has been weakening due to absence of reforms along with present realities. এটা গ্লোবেল যিবোৰ ইনষ্টিটিউশ্যন আছে, UN, ইউনাইটেড নেশ্যন, WTO, ৰাইট, ILO, ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন, তো সেইবিলাক আমি দেখিছোঁ মষ্ট অফ দি অৰ্গেনাইজেশ্যন ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ পিছতে এইবোৰ গঠন কৰা হৈছিলে। প্ৰথম ৱৰ্ল্ড ৱাৰ পিছতো লীগ অফ নেশ্যন এখন আৰম্ভ কৰিছিলে, কিন্তু সেইখন সফল হ'ব নোৱাৰিলে। তাৰপিছত ইউনাইটেড নেশ্যনৰ জন্ম হৈছিলে। তো এনেকুৱা ধৰণৰ গ্ল'বেল ইনষ্টিটিউশ্যন জন্ম হৈছিলে, কিন্তু সেইবোৰ আজিকালি উইকেনিং হৈ গৈছে, উইক হৈ গৈছে। কৈছিলোঁ ফাণ্ডৰ প্ৰব্লেমটো কৈছিলোঁ, যোনে বেছিকৈ ফাণ্ড দিয়ে তাৰ প্ৰতি অকণ বায়াছ হৈ যায়, গতিকে তাত ইম্পাৰ্চিয়েল ডিচিশ্যন লোৱা দেখিবলৈ পোৱা নাযায়। সেইকাৰণে সেই ইনষ্টিটিউশ্যনবিলাকৰ ওপৰত বাকীবোৰ কাণ্ট্ৰিৰ ট্ৰাষ্টটো কমি গৈছেগৈ। তো সেইকাৰণে এইবোৰ গ্ল'বেল ইনষ্টিটিউশ্যন বৰ্তমান টুথলেছ টাইগাৰ হৈ গৈছে, উইক হৈ গৈছে। সেইকাৰণে তাৰ ৰিফৰ্ম অনা খুবেই প্ৰয়োজন। এক্সাম্পল, WHO was criticized over the issue of tackling the COVID-19 in the initial period. সেইটোৱে WHO COVID-19 যিটো আমাৰ পেণ্ডেমিক আহিলে তাৰ লগত টেকেল কৰাত ব্যৰ্থ হৈছিলে। সেইকাৰণে আমেৰিকা WHO পৰা পুল আউট কৰি গুচি আহিলে। তোক ইমান পইচা দি আছোঁ, তই টেকেল কৰিব পৰা নাই, তোক মই পইচা নিদিওঁ, মই ওলাই গুচি আহিলোঁ। গ্ল'বেল পভাৰ্টি, while people in richer countries enjoy a lavish lifestyle. আমেৰিকা, ইউৰোপিয়ান কাণ্ট্ৰিবিলাকত ধনী ধনী কাণ্ট্ৰি, তাৰ মানুহবিলাকৰ পৰা লেভিছ লাইফষ্টাইল লৈ জীয়াই আছে। কিন্তু থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাক, ডেভেলপিং কাণ্ট্ৰি, আমাৰ ইণ্ডিয়াৰ ইছলামক এৰিয়াবিলাকত চাবা, আফ্ৰিকান কাণ্ট্ৰিবিলাকত চাবা, মানুহৰ কেনেকুৱা ধৰণৰ প'ৰ লাইফষ্টাইলেই নাই বুলি ক'ব পাৰি। প'ৰ পিপল, বেছিক হিউমেন ৰাইটছটো সিহঁতৰ নাপায়, বেছিক ছাৰ্ভিচকেইটাও নাপায় সিহঁতে, ৰুটি কাপোৰা মাকান সেইকেইটাই নাপায়। ইনকুৱেলিটি কেনেকুৱা ধৰণৰ? Terrorism is a challenge for humanity, especially in the age of social media, but countries around the world have not been able to agree on a basic definition of terrorism. তো টেৰৰিজমটো হিউমেনিটিৰ কাৰণে চেলেঞ্জ, বহুত ডাঙৰ প্ৰব্লেম এটা। তো ছ'চিয়েল মিডিয়াৰ জামানাত কি হৈছে এতিয়া, টেৰৰিষ্টবিলাকে ইজিলি ব্ৰেইন ৱাছ কৰি দিয়ে য়ংগাৰ পপুলেশ্যনক,
আৰু টেৰৰিজমত জইন কৰিবৰ কাৰণে সিহঁতক উৎকনি যোগাই থাকে ইজি টাৰ্গেট হৈ গৈছে এতিয়া Example, Comprehensive Convention on Counter-Terrorism proposed by India has been pending in the United Nations since 1996. So, India 1996 United Nations terrorism to counter কৰিবৰ কাৰণে এখন কনভেনচন আনিছিলে কিন্তু এখন এতিয়ালৈকে পাছেই হোৱা নাই তাতে গম পোৱা গৈছে এটা অলমোষ্ট কিমান ইয়াৰ 30 years হৈ গ'ল 30 years হৈ গ'ল সেইখন আনা কিন্তু এতিয়ালৈকে সেই কনভেনচনখন পাছ হোৱা নাই ইউনাইটেড নেশ্যনত তো ইউনাইটেড নেশ্যন কি হৈ আছে বিফল হৈছে এই ক্ষেত্ৰত টুথলেছ টাইগাৰ তাৰ ৰিফৰ্ম আনাৰ প্ৰয়োজন আছে ৰেচিজম although global institutions have been working to end racism it is still prevalent তো ৰেচিজম শেষ হ'ল বুলি কয় কিন্তু বৰ্তমান সময়তো ৰেচিজম প্ৰেক্টিছ হৈ আছে এক্সাম্পল দিছে জৰ্জ ফ্লয়েড কেছ ইন USA জৰ্জ ফ্লয়েড ব্লেক চিটিজেন তেওঁক মানে পুলিচে কিবা কাৰণত কি কাৰণ আছে মই পাহৰিলোঁ এৰেষ্ট কৰিব যাওঁতে ইমান পিটিলে কি উশাহ নাপায় তাতে মৰিয়ে থাকিলে তো জাষ্ট বিকজ অফ হিজ স্কিন কালাৰ হি লষ্ট হিজ লাইফ তো ৰেচিজম এতিয়াও প্ৰেক্টিছ হৈ আছে এপাথি টুৱাৰ্ডছ থাৰ্ড ৱৰ্ল্ড in difficult times countries look for their self-interest rather than on global interest difficult time সকলে নিজৰ নেশ্যনেল ইণ্টাৰেষ্টটোৱে চাই সেলফ ইণ্টাৰেষ্টটোৱে চাই গ্লোবাল ইণ্টাৰেষ্ট গয়া ভাৰ মে example Russia's attack on Ukraine and China's aggression towards Taiwan for self strategic interest তো ৰাছিয়াই এটা ইউক্ৰেইনে যদি নাটো জইন কৰে ৰাছিয়াৰ প্ৰতিটো এটা থ্ৰেট আহি যাব নাটো আহি ৰাছিয়া একদম বাউণ্ডাৰী পাই যাবহি তো ৰাছিয়াৰ সভেৰেণ্টিৰ প্ৰতি থ্ৰেট আহি যাব গতিকে ৰাছিয়াই নিজৰ সেলফ ইণ্টাৰেষ্টটো চালে নেশ্যনেল ইণ্টাৰেষ্টটো চালে আৰু ইউক্ৰেইনৰ ওপৰত এটেক কৰি দিলে চাইনাও তেনেকুৱা টাইৱানখনটো গম পাইছে সেমিকণ্ডাক্টৰ হাব হয় এখন হয় নে নহয় গতিকে টাইৱানখন চাইনাই এৰি দিব নিবিচাৰে গতিকে টাইৱানৰ ওপৰত চাইনাৰ যিটো নিউক্লিয়াৰ পলিচি আছে সেইটোৱে কয় সিহঁতৰ ফাৰ্ষ্ট ইউজ পলিচি কিন্তু যদি আমেৰিকাই টাইৱানক লৈ পেলাই আহে টাইৱানৰ যদি লৈ পেলাই কিবা গণ্ডগোল কৰে তেন্তে টাইৱানক লৈ পেলাই গণ্ডগোল কৰিলে চাইনাই প্ৰথম এটেক কৰি দিব টাইৱানক লৈ কোনো ধৰণৰ খেলি মেলি নাই তো এইবোৰ গ্লোবেল ইণ্টাৰেষ্ট সিহঁতে মানি চলা নাই সিহঁতে কেৱল নিজৰ সেলফ ইণ্টাৰেষ্টটোহে মানি চলিছে তাৰ ফলত কি হৈছে গোটেই গ্লোবেল ছাপ্লাই চেইনটো ডিষ্টাৰ্ব হৈ গৈছেগৈ ইনফ্লেশ্যন হৈ গৈছেগৈ মানুহে খাবলৈ নাপায় মৰিছে ছাপ্লাই চেইন বৰবাদ হৈ গ'ল তাৰ ডিমাণ্ড বেছি বস্তু নাই ইনফ্লেশ্যন স্কাই ৰকেটিং মাৰি দিছে As a result, there is an increase in the price of commodities like crude oil. Lack of accountability. Global organizations have not been able to ensure accountability of powerful countries. Powerful countryবিলাকৰ এগেইনষ্টত কোন ধৰণৰ একশ্যন লোৱা দেখিবলৈ পোৱা নাযায় কাৰণ সিহঁতৰ বেছিকৈ ফাণ্ড পায় গতিকে সিহঁতকনো কি ক'ব তো পাৱাৰফুল কাণ্ট্ৰিবিলাকে যি মন যায় তেনেকৈ পলিচি মেনিপুলেট কৰি চলি আছে ফাণ্ড এগালমান ঢালিছে পলিচি মেনিপুলেট কোম্পানীজ যি মন যায় তাকে কৰি আছে সিহঁতৰ একাউণ্টেবিলিটি একোৱে নাই এক্সাম্পল চাইনিজ এক্সপানশ্যনিজম and refusing to abide by the award of Permanent Court of Arbitration on South China Dispute. South China Sea, very important sea, South China Sea. 9 days line, এইবোৰ গম পোৱা নাই very important 9 days line. South China Sea খন তাৰ ওপৰত কণ্ট্ৰলটো আনিবৰ কাৰণে চাইনাই কিছুমান আৰ্টিফিচিয়েল আইলেণ্ড বনাই দিছে সেইটোকে কৈছে 9 days line. very important আয়াৰ পঢ়িলে এইবোৰ ডিছকাছ কৰিম আমি Selfishness. Countries have often looked to work for their parochial selfish interest, not the global community. Example, control production of crude oil by the OPEC countries. OPEC full form ki? Organization for Petroleum Exporting Countries, OPEC countries. Middle East country black basic ase, West Asia country black. সিহঁতে চবে মিলি পেলাই মানে এতিয়া ছাপোজ চাউদি আৰবিয়া ক'লে যে মই 100 টকাত 1 লিটাৰ তেল দিম আৰু ইৰাণে ক'লে বোলে মই 50 টকাত 1 লিটাৰ তেল দিম তেতিয়া চবে ইৰাণৰ পৰা কিনিব চাউদি আৰবিয়া নিকিনে গতিকে তেনেকুৱা ধৰণৰ যাতে চিটুৱেশ্যন নহয় ট্ৰেডটো ইম্বেলেঞ্চ নহয় তাৰ কাৰণে গোটেইকেইখন কাণ্ট্ৰিয়ে অপেকটো খুলি লৈছে আৰু গোটেইকেইখন কাণ্ট্ৰিয়ে ধাৰ্য কৰিব যে আমি 60 টকাতে প্ৰতি লিটাৰ তেল বেচিম চবে 60 টকাতে বেচিম ঠিক আছে তেতিয়া তোৰ পৰা ল'ব মোৰ পৰাও ল'ব তেনেকুৱা ধৰণৰ কথা
নহ'লে য'ত কম দাম দেখিব তাৰ পৰাই ল'ব তো অইলৰ দামটো প্ৰাইচটো মেইনটেইন কৰি ৰাখিবৰ কাৰণে অপেক কাণ্ট্ৰিবোৰ গঠন কৰা হৈছিল ইথিকেল ইছ্যুজ ইন ইণ্টাৰনেশ্যনেল ফাণ্ডিং এতিয়া ইণ্টাৰনেশ্যনেল ফাণ্ডিঙত কেনেকুৱা ধৰণৰ ইথিকেল ইছ্যু দেখিবলৈ পোৱা যায় International funding refers to the aid given by richer and advanced countries to poorer countries for developmental, security and other purposes. তো যিবোৰ ৰিচ কাণ্ট্ৰি আছে ডেভেলপ কাণ্ট্ৰি আছে সিহঁতে যিবোৰ আমাৰ লিষ্ট ডেভেলপ কাণ্ট্ৰি আছে বা ডেভেলপিং কাণ্ট্ৰি আছে সিহঁতক বিভিন্ন কাৰণত ফাইনেন্সিয়েল এছিষ্টেঞ্চ আগবঢ়ায় সেইবোৰ ডেভেলপমেণ্টেল কাৰণতে হ'ব পাৰে ছিকিউৰিটি কাৰণতে হ'ব পাৰে বা বাকী বেলেগ আদাৰ পাৰ্পজৰ কাৰণতে হ'ব পাৰে তো সেইটো আছে ইণ্টাৰনেশ্যনেল ফাণ্ডিং হাউএভাৰ দিছ এইড প্ৰেজেণ্টছ ফলোয়িং দ্য ইথিকেল ইছ্যুজ ছাবভাৰ্টিং ছভাৰেইনিটি অফ নেশ্যন এতিয়া কোনোবা এখন কাণ্ট্ৰি সৰু কাণ্ট্ৰি এখন আৰু সিহঁতক পৰা ধনী কাণ্ট্ৰি এখনে বহুত লোন দি দিলে ইমান লোন দি দিলে যে সেই লোনৰ পইচা এতিয়ালৈকে মাৰিবই পৰা নাই লাষ্টত ক'বলৈ সেই সৰু কাণ্ট্ৰিখনে কি হ'ব নিজৰ ছভাৰেইনিটি সাৰ্বভৌমত্বটো হেৰুৱাই পেলাব তেতিয়া এই ৰিচ কাণ্ট্ৰিখনে ক'ব কি হ'ল তহঁতক অতসবা লোন দিলোঁ তহঁতে খৰচ কৰি পেলালি মোৰ এতিয়া তহঁতে ইণ্টাৰেষ্টটো দিব পৰা নাই গতিকে মই এতিয়া যাক ক'ম তই তাৰ লগতহে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন মেইনটেইন কৰিব পাৰিবি মোৰ লগত এখন দেশ ভাল তই সিহঁতৰ লগত ট্ৰেড কৰিব পাৰিবি সেইখন দেশ বেয়া তাৰ লগত ট্ৰেড কৰিব নোৱাৰ তো সেই সৰু কাণ্ট্ৰিখনে ডাঙৰ লোন এটা লৈ পেলাই কি হৈ গ'ল ডাঙৰ কাণ্ট্ৰিখনৰ তলতীয়া হৈ গ'ল নিজৰ সাৰ্বভৌমত্ব হেৰুৱাই পেলালে এনেকুৱা ধৰণৰ কিছুমান ইথিকেল ইছ্যুজ দেখিবলৈ পোৱা যায় While giving funding to the recipient countries, donor agencies put several conditions that are best decided by the people and government of the countries. Example, IMF conditions on loans given to India during 1991 financial crisis. এতিয়া আমাৰ 1991ত LPG ৰিফৰ্ম আনিছিলে ৰাইট আমাৰ তেতিয়া BOP ক্ৰাইচিছ আহি গৈছিলে আমাৰ ফৰেক্স ৰিজাৰ্ভটো বহুত কম আছিলে এসপ্তাহমান চলিব পৰাকৈহে আছিলে তো তেতিয়া IMFৰ ওচৰত আমি গৈছিলোঁ আৰু IMFে আমাক সেই BOP ক্ৰাইচিছৰ পৰা বেইল আউট কৰিছিলে আমাক ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিছিলে লোন দিছিলে কিন্তু লোন দিয়াৰ সময়ত তেওঁ কিন্তু আমাৰ আগত এটা কণ্ডিশ্যন ৰাখিলে যে তোমালোকৰ ইকনমিটো অপেন কৰিব লাগিব ক্ল'জ ইকনমি কৰি ৰাখিলে নহ'ব অপেন ইকনমি অপেন ফৰ অল কৰিব লাগিব তো তেনেকুৱা ধৰণৰ কথা তো যেতিয়া আমি ইণ্টাৰনেশ্যনেল ফাণ্ডিংবোৰ লাভ কৰোঁ তাৰ কিবা নহয় কিবা এটা কণ্ডিশ্যন লাগি আহে এতিয়া ফাণ্ডিংটো নল'লেও নহয় আমাৰ প্ৰয়োজন আছে আৰু ল'ব গ'লে কণ্ডিশ্যনটো মানিব লাগিব মানে আমাৰ নিজৰ সাৰ্বভৌমত্বটো আমি হেৰুৱাই দিওঁ ঠিক আছে তো সিহঁতৰ সেই কণ্ডিশ্যনটো এপ্লাই কৰিব যাওঁতে আমি নিজৰ ছভাৰেইনিটিটো হেৰুৱাই দিওঁ এক্সপ্লইটিং কম্পালচন countries often exploit the compulsion of the recipient countries to further their own interest এটা কিছুমানে কি কয় ডাঙৰ কাণ্ট্ৰিবিলাকে ধনী দেশবিলাকে সৰু দুখীয়া দেশবিলাকক নিজৰ ইণ্টাৰেষ্টটো ফুলফিল কৰিবৰ কাৰণেহে এনেকুৱা ধৰণৰ ফাইনেন্সিয়েল এইড দিয়ে এতিয়া আফ্ৰিকা সেইটো উদাহৰণ এতিয়া ধনী আৰু ডাঙৰ দেশবোৰে আফ্ৰিকাত ইনভেষ্টমেণ্ট কৰিম বুলি পইচা দিয়ে বা লোন দিয়ে দিয়াৰ বিনিময়ত সেই লোনটো যেতিয়া মাৰিব নোৱাৰে তেতিয়া আফ্ৰিকাৰ যিখিনি ৰিচ'ৰ্চ আছে সিহঁতে জব্দ কৰি লয় সেইখিনি ৰিচ'ৰ্চবিলাকক এক্সপ্লইটেশ্যন কৰি দিয়ে গোটেই আফ্ৰিকাখন তেনেকৈ লুটি খাই শেষ আফ্ৰিকাখন বহু ৰিচ'ৰ্চফুল কাণ্ট্ৰি হয় আফ্ৰিকাখন বহুত ডাঙৰ এখন কণ্টিনেণ্ট তাত 50ৰো ওপৰত more than 50 কাণ্ট্ৰিজ আছে আৰু তাত ইমানেই ৰিচ'ৰ্চ আছিলে সিহঁতে যদি ইচ্ছা কৰাহেঁতেন মানে ইউৰোপিয়ান কাণ্ট্ৰিতকৈ বেছি ৱেলথি হ'ব পাৰিলেহেঁতেন কিন্তু কি কৰিলে ইউৰোপিয়ান কাণ্ট্ৰিবিলাকে পূৰা এক্সপ্লইটেশ্যন ষ্টাৰ্ট কৰি দিলে আৰু আফ্ৰিকান কাণ্ট্ৰিবিলাক দুখীয়া হৈ ৰৈ গ'ল সকলোবোৰ নহয় এতিয়া চাউথ আফ্ৰিকা অকণ ডেভেলপড হয় নে নহয় তো কিন্তু মেক্সিমাম কাণ্ট্ৰি দুখীয়া হৈ থাকিল এক্সাম্পল চাইনাছ ডেপ ট্ৰেপ ডিপ্ল'মেচি এক্সপ্লইট ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিকুৱাৰমেণ্ট ফৰ প'ৰাৰ কাণ্ট্ৰিজ এতিয়া চাইনাৰ ডেপ ট্ৰেপ পলিচি এগালমান লোন দি দিব লোনৰ ইণ্টাৰেষ্ট মাৰিব নোৱাৰিলে কি কৰিব একুৱাই কৰি ল'ব কিবা বস্তু যেনেকৈ শ্ৰীলংকাৰ হাম্বনটোটা পোৰ্ট চাইনাই 99 ইয়াৰ্ছৰ কাৰণে একুৱাই কৰি ল'লে কাৰণ চাইনাই
যিখিনি লোন দিছিলে শ্ৰীলংকাই সেই লোনটো মাৰিব নোৱাৰিলে তো ইণ্টাৰনেশ্যনেল ফাণ্ডিঙৰ ক্ষেত্ৰতো এইবোৰ আমি ভাবি চিন্তি মানে লোনবোৰ ল'ব লাগিব বা ফাইনেন্সিয়েল এইডবোৰ ল'ব লাগিব ফাইনেন্সিয়েল এইডটো ল'ব পাৰি কিন্তু তেওঁলোকৰ যিটো কণ্ডিশ্যন আছে সেই কণ্ডিশ্যনটো আমাৰ কাৰণে ভাল নে বেয়া সেই বিষয়ে ভালদৰে চালি জাৰি চাব লাগিব ফাণ্ডিং টু NGOs countries provide funding to NGOs to further their own interest example Greenpeace protesting in India against nuclear power plants এটা Greenpeace এটা NGO হয় ইণ্ডিয়াত আছে ইণ্ডিয়াত এটা ব্ৰাঞ্চ আছে তো Greenpeace NGO টোক ইণ্টাৰনেশ্যনেল ফাণ্ডিং দিয়া হৈছিলে ফাইনেন্সিয়েল এইড দিয়া হৈছিলে আৰু Greenpeace এনেকুৱা ধৰণৰ ইমান পইচা পাই আছে ইণ্টাৰনেশ্যনেল ফাণ্ডিঙৰ নামত কিমান হাজাৰ হাজাৰ কোটি কোটি টকা লাভ কৰি আছে গতিকে সিহঁতৰ মানে NGO বিলাক মানে কাঠপুতলি হৈ গৈছে মানে তো বাহিৰত থকা ফৰেইনত থকা এটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনে বা কোনোবা পাৰ্টিকুলাৰ এটা মানুহো হ'ব পাৰে ইণ্ডিভিজুৱেল হ'ব পাৰে সেই NGO টো ফাণ্ড কৰি আছে আৰু NGO টোক ব্ৰেইন ৱাছ কৰি আছে তো মই দেখিছোঁ ন NGO ইমান পইচা দি আছোঁ NGO গ্ৰুপক দি আছে মই কিন্তু বন্ধ কৰি দিম NGO গ্ৰুপ প্লিজ মালিক এইটো কাম নকৰিব আমাৰ NGOত বহুত মানুহ জড়িত হৈ আছে আমাৰ বহুতকেইটা আমি কাম হাতত লৈছোঁ সেইখিনি সম্পূৰ্ণ কৰিবলৈ আমাক পইচা লাগিব ফাণ্ড লাগিব আপুনি এইটো কণ্টিনিউ কৰক তেতিয়া সেই ইনফ্লুৱেঞ্চাৰ এজনে ক'ব ঠিক আছে মই দিম তহঁতক কিন্তু মই এটা কাম কৰি দিব লাগিব বোলে NGOটোৱে ক'ব কি কাম ইণ্ডিয়াই যে নিউক্লিয়াৰ পাৱাৰ প্লেণ্ট বনাই আছে তাত গৈ পেলাই তহঁতে প্ৰটেষ্ট কৰ হাংগামা কৰি দিয়ে তাত পুৰা হাংগামা কৰি দিয়ে তো NGO মানুহবিলাকে ঠিক আছে আৰু আমি কৰি দিম বাৰু তেনেকুৱা ধৰণৰ কথা তো NGO বিলাকক ব্ৰেইন ৱাছ কৰি পেলাই এই ফৰেইন এণ্টিটিবিলাকে NGO বিলাকৰ সহায়ত ইণ্ডিয়াত ছ'চিয়েল অৰ্ডাৰটো বৰবাদ কৰিব বিচাৰিছে ইণ্ডিয়াৰ যিটো ইকনমিক ডেভেলপমেণ্ট হৈছে তাত ব্যাঘাত জমাব বিচাৰে ৰাইট তো এনেকুৱা ধৰণৰ কথা সেইকাৰণে NGO বিলাকক কি কৰিছে FCRA ফৰেইন কণ্ট্ৰিবিউশ্যন ৰেগুলেশ্যন এক্ট 2010 আনিছিলে তাৰ আণ্ডাৰত NGO বিলাকক কৈছে তহঁতে যেনি ইণ্টাৰনেশ্যনেল ফাণ্ড পাব বিচাৰিছ ফৰেইন ফাইনেন্সিয়েল এইড পাব বিচাৰিছ আমাৰ FCRA এখনৰ আণ্ডাৰ ৰেজিষ্টাৰ কৰ নিজকে আৰু তহঁতক মেক্সিমাম 10 কোটি দিম তাতকৈ বেছিকৈ ফাণ্ড নাপাবি কিন্তু যাতে সেই NGO বিলাকে সেই ফৰেইন এণ্টিটিবিলাকে NGO বিলাকৰ নিজৰ কাঠপুতলি কৰি পেলাব নোৱাৰে আৰু ইণ্ডিয়াৰ নেশ্যনেল ছিকিউৰিটি তাৰ প্ৰতি থ্ৰেট নাহে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম নাহে ৰাইট ক্লিনিকেল ট্ৰায়েলছ ফাৰ্মা কাণ্ট্ৰিজ অফেন কণ্ডাক্ট ক্লিনিকেল ট্ৰায়েলছ ইন প'ৰাৰ কাণ্ট্ৰিজ এণ্ড প্ৰভাইড ফাণ্ডিং টু ৰেচিপিয়েণ্ট কাণ্ট্ৰিজ ফৰ দিছ হুইচ ইজ এ ভায়লেশ্যন অফ হিউমেন ৰাইটছ ফাৰ্মাচী যি ডাঙৰ ডাঙৰ ফাৰ্মা কোম্পানীবিলাক আছে ফাৰ্মাচী কোম্পানীবিলাক আছে সেই ফাৰ্মা কোম্পানীবিলাকে বিভিন্ন নতুন নতুন ঔষধ বনাই থাকে তো সেই ঔষধবিলাকৰ এতিয়া হিউমেন ট্ৰায়েল কৰিব লাগে ন তো হিউমেন ট্ৰায়েল কৰিবৰ কাৰণে এতিয়া সিহঁতে কি কৰে সেই প'ৰ কাণ্ট্ৰিবিলাকত সিহঁতৰ নিজৰ প্ৰডাক্টটো বেছি দিয়ে সেই প'ৰ কাণ্ট্ৰিবিলাকত গৈ পেলাই হিউমেন ট্ৰায়েল কৰে তাৰ ওপৰত যদি বেমাৰ ভাল হৈছে নহ'লে মানুহ মৰি গৈছে তো হিউমেন ৰাইটটো ভায়োলেট হৈছে নাই হৈছে সেইটো কথা তো ফৰেইন ফাণ্ডিঙৰ নামত সিহঁতে কি কৰে প'ৰ কাণ্ট্ৰিবিলাকত সেই ক্লিনিকেল ট্ৰায়েলছবিলাক চলাই থাকে ফাৰ্মা কোম্পানীবিলাকে নিঅ' কলনিয়েলিজম আগতে কলনাইজ কেনেকৈ কৰিছিলে ব্ৰিটিছে আহি পেলাই ডাইৰেক্ট আমাক আক্ৰমণ কৰিলে দেশ জয় কৰিলে ইয়াত আহি পেলাই 200 বছৰ ৰাজত্ব কৰিলে ৰাইট ডাইৰেক্ট একদম এটেক ৱাৰ কিন্তু কি কৰিলে সিহঁতে ব্ৰিটিছেও ইয়াত আহি পেলাই প্ৰায় 150 বছৰ তেওঁলোকে 1600 চনত আহিছিলে আহি পেলাই 1757 1757 বেটেল অফ প্লাচি নোহোৱালৈকে সিহঁতে ইয়াত 150 বছৰ ধৰি বিজনেছে কৰিলে কৰি পেলাই নিজকে পূৰা ইকনমিকেলি ষ্ট্ৰং বনাই ল'লে সিহঁতে বিজনেছৰ কথা চব জানে বৰ ফ্লাৰিছ কৰি ল'লে তাৰপিছত সিহঁতে দেখিলে ইণ্ডিয়াত বহুত ধন সম্পত্তি আছে তো সেইখিনি লুটিবৰ কাৰণে কি কৰিলে দুখন কিংডমৰ ৰজাৰ মাজত কাজিয়া লগাবলৈ ষ্টাৰ্ট কৰিলে ডিভাইড এণ্ড ৰুল সেইটো কৰি পেলাই এখনকৈ গোটেইকেইখন কিংডম নিজৰ কব্জালৈ লৈ আহিলে আৰু ইণ্ডিয়া 200 বছৰ ৰাজত্ব কৰিলে 150 বছৰ বিজনেছ 200 বছৰ ৰাজত্ব লুটি পুতি পেলালে ইণ্ডিয়াক 3 ট্ৰিলিয়নতকৈ অধিক $3 ট্ৰিলিয়ন সেই তেতিয়া দিনত এতিয়া দিনত কিমান হ'ব $3 ট্ৰিলিয়ন লুটি পেলাই গুচি গ'ল বৰ্তমান ইণ্ডিয়া কিমান ট্ৰিলিয়ন 4.1 ট্ৰিলিয়ন ৰাইট সেই 3 ট্ৰিলিয়নে এড কৰি দিয়াচোন 7 ট্ৰিলিয়ন হৈ গ'লহেঁতেন আমি অলৰেডি থাৰ্ড লাৰ্জেষ্ট ইকনমি হৈ থাকিলোহেঁতেন আমি কিমান ফ্লাৰিছ কৰিলোহেঁতেন কিন্তু আজিকালি এতিয়া ডাইৰেক্ট কলনিজ নকৰে সেইটো নিঅ' কলনিয়েলিজম বুলি কৈছে
Countries use their market tactics and funding to promote neo-colonialism in their recipient countries with the setting up of factories and creating dependence on them. তো সিহঁতে এতিয়া কি কৰিব মাৰ্কেট টেকটিক্স ইউজ কৰিব এই ঠাইত যিবোৰ লেছ ডেভেলপ কাণ্ট্ৰি আছে তাত তেওঁলোকে নিজৰ ফেক্টৰী বনাই পেলাই এক্সপৰ্ট কৰিব তাত আৰু নিজৰ সেই লেছ ডেভেলপ কাণ্ট্ৰিবিলাকক মানে ডিপেণ্ডেণ্ট কৰি পেলাব যদি সেই ডেভেলপ কাণ্ট্ৰিবিলাকে এতিয়া ফৰেইন ফাণ্ড নিদিয়ে তেনে ডেভেলপিং কাণ্ট্ৰি বা লিষ্ট ডেভেলপ কাণ্ট্ৰিবিলাক নচলিবই সিহঁতৰ ইকনমি ঢক মাৰি যাব তো ডিপেণ্ডেণ্ট যদি এনেকৈ হৈ যোৱা তেনে সিহঁতে যি কয় তুমি তাকে মানিবা সেইটোৱে কথা Example, multinational companies, MNCs, are alleged for promotion of Western culture. তো সিহঁতে ৱেষ্টাৰ্ণ কালচাৰটো প্ৰমোট কৰিছে এতিয়া জিন্স পেণ্টটো ইণ্ডিয়াত কেনেকৈ বেচিব চবেই যদি ইয়াত ধুতিয়ে পিন্ধি থাকে লুঙিয়ে পিন্ধি থাকে জিন্স পেণ্টটো কেনেকৈ বেচিব সিহঁতে ৱেষ্টাৰ্ণ কালচাৰটোকে গ্ল'ৰিফাই কৰি দিছে যে তুমি যদি জিন্স পেণ্ট নিপিন্ধা তেন্তে তুমি মডাৰ্ণ নহয় সেই কনচেপ্টটো মানুহৰ মন মগজুত ভৰাই দিছে তুমি যদি ফাষ্ট ফুড নোখোৱা তেন্তে তুমি মডাৰ্ণ নহয় ঠিক আছে ফাষ্ট ফুড খোৱাটো কুল হয় চিগাৰেট খোৱা মদ খোৱা ড্ৰাগছ লোৱাটো কুল হয় সেইবোৰ কোৱা মানুহে মডাৰ্ণ সেই কনচেপ্টটো মদ ভৰাই দিলে সেই কনচেপ্টটো সিহঁতে ৱেষ্টাৰ্ণ কালচাৰটো ইমানেই প্ৰমোট কৰিছে যে সেইটো চবচে টপ লেভেলৰ কালচাৰ বাকী আমাৰ ইণ্ডিয়ান কালচাৰ বহুত তল এই ইণ্ডিয়ান কালচাৰ ফ'ল' কৰে নেকি ধৈত প্ৰিমিটিভ মানুহেহে পিছপৰা মানুহে ইণ্ডিয়ান কালচাৰ ফ'ল' কৰে যদি তহঁতে মডাৰ্ণ হয় মই ৱেষ্টাৰ্ণ কালচাৰ ফ'ল' কৰোঁ এনেকুৱা ধৰণৰ এটা প্ৰপাগেণ্ডা আহি গ'ল আৰু নট অনলি ইণ্ডিয়ান বাকীবোৰ দেশৰো কালচাৰ চব দেশে নিজৰ কালচাৰটো ধৰি ৰাখিব বিচাৰে চাইনাই নিজৰ কালচাৰটো ধৰি ৰাখিব বিচাৰে সিহঁতে ইংলিছত ইমান গুৰুত্ব নিদিয়ে সিহঁতে চাইনা ভাষাতে সিহঁতে পঢ়া শুনা কৰে চাইনা ভাষাতে কথা বতৰা পাতে এতিয়া জাপানত গ'লেও তুমি তাৰ যদি কাম কৰিব মন আছে তুমি জাপানী শিকি যাব লাগিব কৈছে ন CM ফ্লাইট প্ৰগ্ৰেম আনিছে অসমৰ পৰা 3000 মানুহ লৈ যাব জাপানত কাম কৰিবৰ কাৰণে তাৰ আগতে তেওঁলোকে ইয়াত জাপানীজ লেংগুৱেজটো শিকা ল'ব কাৰণ তাত গৈ পেলাই সিহঁতে জাপানীজ লেংগুৱেজত কমিউনিকেট কৰিব লাগিব ইংলিছত বৰ এটা সুবিধা নাপাব তো সেইবোৰ কাণ্ট্ৰিয়ে কি কৈছে নিজৰ কালচাৰ ধৰি ৰাখিবলৈ সক্ষম হৈছে ইণ্ডিয়াও পাৰিছে কিন্তু তথাপিও মানে ইণ্ডিয়াত ৱেষ্টাৰ্ণ কালচাৰটো বহুত প্ৰমোশ্যন হৈ গ'ল আৰু ইণ্ডিয়াৰ পৰা ইউথ ৱেষ্টাৰ্ণ কালচাৰ কাৰণে পূৰা ব্ৰেইনৱাছ হৈ গ'ল এতিয়া মাল্টিনেশ্যনেল কোম্পানীবিলাকে নিজৰ প্ৰডাক্টবিলাক কেনেকৈ বেচিব ৱেষ্টাৰ্ণ কালচাৰটো পূৰা প্ৰমোট কৰি দিছে সেইটো মডাৰ্ণ কালচাৰ বুলি প্ৰমোট কৰি দিছে তো মডাৰ্ণ হ'বলৈ গৈ পেলাই সেই ৱেষ্টাৰ্ণ কালচাৰ প্ৰডাক্টবিলাক আমি কনজিউম কৰিবলৈ লৈছোঁ সিহঁতৰ পিন্ধা ড্ৰেছ আমি পিন্ধিবলৈ লৈছোঁ সিহঁতে খোৱা বস্তু আমি খাবলৈ লৈছোঁ তো মাল্টিনেশ্যনেল কোম্পানী সিহঁতৰ সেই ৱেষ্টাৰ্ণ যিবোৰ কোম্পানী আছে খুব এইবোৰ প্ৰডাক্টবোৰ বনাইছে আৰু আমাৰ দেশবিলাকক এজ এ মাৰ্কেট হিচাপে চাইছে আৰু তাৰ প্ৰডাক্টবিলাক আমাৰ ইয়াত বেচিছেহি আৰু ইয়াৰ পৰা ৰেভিনিউ ক্ৰিয়েট কৰি ওলাই গুচি গৈছে সেইটো হৈছে নিউ কলনিয়েলিজম ৰাইট Terror financing. Many times international funding has been channelized for terror funding and also black money has been round tripped in the host country. তো ইণ্টাৰনেশ্যনেল ফাণ্ডিংবিলাকো তোমাৰ কি হৈছে টেৰৰ ফাণ্ডিঙৰ কাৰণেও কেতিয়াবা ব্যৱহাৰ কৰা হয় এতিয়া যেনে পাকিস্তানক আমি এলাউ কৰি দিওঁ যে তহঁতেও আমাৰ ইণ্ডিয়াক ইণ্টাৰনেশ্যনেল ফাণ্ডিঙৰ আণ্ডাৰত ফাইনেন্সিয়েল এছিষ্টেণ্ট বা ফাইনেন্সিয়েল এইড দিব পাৰোঁ তো পাকিস্তানে কি কৰিব এই ইণ্টাৰনেশ্যনেল ফাণ্ডিঙৰ নামত সংশাসনৰ কি ক'ব টেৰৰ ফাণ্ডিং কৰি দিব তো এই ধৰণৰ কথা ব্লেক মানিবিলাক হোৱাইট কৰিবৰ কাৰণে ফাণ্ডিং কৰিব পাৰে তেনেকুৱা ধৰণৰ কথা কোনোবা এটা মানুহ খুব পইচা ব্লেক মানি এগালমান আছে সি ক'ব যে মই ইণ্ডিয়াত কাম কৰিম ইণ্ডিয়াত মই দুখীয়াবিলাকৰ কাৰণে ঘৰ বনাই দিম তো আমাক ক'ব ঠিক আছে বনাই দে ঠিক আছে কিন্তু সেই ঘৰবিলাক বনাই পেলাই দুখীয়াক নৰখায় সিহঁতে লজ বনাই দিব 5-star হোটেল বনাই দিব ইণ্টেনশ্যনটো আছিলে সিহঁতৰ এনেকৈ দেখালে ইণ্টেনশ্যনটো দুখীয়াৰ কাৰণে ঘৰ বনাওঁ ফ্ৰীতে দুখীয়া থাকিব পাৰিব খাব পাৰিব
কিন্তু লাষ্টত গৈ পেলাই ঘৰ চৰ বনাই পেলাই তাত 5 star হোটেল বনাই পেলাই সি কি কৰিলে নিজৰ ব্লেক মানিটো হোৱাইট কৰি পেলাই থৈ দিলে তো গ্লোবেল এফৰ্টছ টু ডিল উইথ ইণ্টাৰনেশ্যনেল ইথিকেল ইছ্যুজ তো গ্লোবেল লেভেলৰ কেনেকুৱা ধৰণৰ এফৰ্ট লৈছে সেইটো চাওঁ Financial tools adopted such as polluter pay principle, carbon tax, energy saving certificates, green bonds, etc. তো এইবোৰ হৈছে গ্লোবেল এফৰ্ট কিছুমান গ্ৰীণ বণ্ড এনভাইৰমেণ্টৰ কাৰণে যদি কিবা কাম কৰক তেনে গ্ৰীণ বণ্ড দিব ঠিক আছে এনাৰ্জি ছেভিং চাৰ্টিফিকেট সেইবোৰ দিব এনাৰ্জি কমকৈ ইউজ কৰিছ তাৰ কাৰণে তোমাৰ এনাৰ্জি ছেভিং চাৰ্টিফিকেট দিব মিছন ইনোভেশ্যন It is a global initiative of 22 countries and the EU to accelerate global clean energy innovation. তো 22খন কাণ্ট্ৰি আৰু ইউৰোপিয়ান ইউনিয়ন লগ লাগি পেলাই এটা গ্লোবেল লেভেলত ইনিচিয়েটিভ আনিছে মিছন ইনোভেশ্যন তাৰ কামটো কি সিহঁতে গ্লোবেল লেভেলত ক্লিন এনাৰ্জি তাৰ ওপৰত বিভিন্ন ইনোভেশ্যন কৰি যাব ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰি যাব মানে আমি ক্লিন এনাৰ্জি বনাবলৈ ক্লিন এনাৰ্জি মানেনো কি যিটো এনাৰ্জি প্ৰডাকশ্যন আৰু কনজাম্পশ্যনত দুইটাতে কাৰ্বন ইমিশ্যন বা গ্ৰীণ হাউচ গেছেছৰ ইমিশ্যনটো নহয় না প্ৰডাকশ্যনত না কনজাম্পশ্যনত সেইটো হৈছে ক্লিন এনাৰ্জি ক্লিন এনাৰ্জি ইনোভেশ্যন কৰিবৰ কাৰণে মিছন ইনোভেশ্যন অনা হৈছে পাৰ্টিচিপেটিং কাণ্ট্ৰিজ হেভ কমিটেড টু ডাবল দেয়াৰ গভৰ্ণমেণ্টছ ক্লিন এনাৰ্জি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ইনভেষ্টমেণ্ট অভাৰ 5 years যিবোৰে এই ইনিচিয়েটিভটো চাইন কৰিছে সেইবোৰ কাণ্ট্ৰিয়ে কি কৰিব ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ ওপৰত যিটো ইনভেষ্টমেণ্ট কৰে সেইটো অহা 5 বছৰত বঢ়াই গৈ থাকিব ডাবল কৰি দিব ডিকাপলিং ইকনমিক গ্ৰোথ ফ্ৰম গ্ৰীণ হাউচ গেছ ইমিশ্যন তো ইকনমিক গ্ৰোথ হ'লে যে গ্ৰীণ হাউচ গেছ ইমিশ্যন কৰিবই লাগিব তেনেকুৱা কোনো কথা নাই এনেকুৱা ধৰণৰ আমি ইকনমিক গ্ৰোথ কৰিম যিটো ইকো ফ্ৰেণ্ডলি হ'ব কোন ধৰণৰ কাৰ্বন ইমিশ্যন নহয় গ্লাছগো ক্লাইমেট সামিট এণ্ড মেজৰ কাণ্ট্ৰিজ ডিছক্ল'জ দেয়াৰ টাৰ্গেট অফ বিকামিং কাৰ্বন নিউট্ৰেল তাতে আমাৰ ইণ্ডিয়াৰ পঞ্চামী ষ্ট্ৰেটেজিটো আহিছিলে য'ত আমি কৈছিলোঁ যে ইণ্ডিয়াখন 2070 চনৰ ভিতৰত নেট জিৰ' ইমিশ্যন কাণ্ট্ৰি হিচাপে আমি গঢ়ি তুলিম নেট জিৰ' ইমিশ্যন মানে কাৰ্বন ইমিশ্যনটো কমামি যিখিনি কাৰ্বন ইমিশ্যন হ'ব সেইখিনি আকৌ আমি কি কৰিম এবজৰ্ব কৰি পেলাই থৈ দিম ইমানে গছ ৰুম কাৰ্বন যিমানখিনি ওলাইছে গছে সেইখিনি কাৰ্বন এবজৰ্ব কৰি পেলাই থৈ দিছে তো নেট জিৰ' ইমিশ্যন টোটেল কাৰ্বন ইমিশ্যন জিৰ' নিচিনা হৈ গ'ল ন এইটো হৈছে নেট জিৰ' ইমিশ্যন টাৰ্গেট হৈছে 2070 গ্লাছগো ছামিটত আমাৰ পঞ্চামী ষ্ট্ৰেটেজি আণ্ডাৰত সেইটো লোৱা হৈছিলে ক্লিন ডেভেলপমেণ্ট মেকানিজম It refers to a market mechanism for receiving greenhouse gases emission reduction under the Kyoto Protocol. Kyoto Protocol কিমান চনত এডপ্ট কৰা হৈছিলে 1997ত তাৰ আণ্ডাৰত কি কৈছিলে গ্ৰীণ হাউচ গেছেছবোৰ ইমিশ্যনবোৰ আমি ৰিডিউচ কৰিম আৰু যেতিয়া ৰিডিউচ কৰিবা তোমাক তেতিয়া কি কৰিব কাৰ্বন ক্ৰেডিট কনচেপ্টটো তাত জন্ম হৈছিলে এটা কেপ লগাই দিব সেই কেপটো লিমিট লগাই দিব তাতকৈ যদি তুমি কমকৈ গ্ৰীণ হাউচ গেছ বা কাৰ্বন ইমিশ্যন কৰিছা তেন্তে তোমাক কাৰ্বন ক্ৰেডিট দিব ঠিক আছে কোনোবা এখন দেশে হয়তো লিমিটতকৈ বেছি কাৰ্বন ইমিশ্যন কৰিছে তেতিয়া সি কি কৰিব পাৰিব সেই কমকৈ কাৰ্বন ইমিশ্যন কৰা কাণ্ট্ৰিখনৰ পৰা পইচা দি কিনি কাৰ্বন ক্ৰেডিটটো কিনি ল'ব পাৰে বা চাৰ্টিফিকেটখন কিনি ল'ব পাৰে তো সেইটো ইনচেণ্টিভ এটা দিছে আৰু যে তোমালোকে যদি লিমিটতকৈ কমকৈ কাৰ্বন ইমিশ্যন কৰা তোমালোকৰ চাৰ্টিফিকেটখন দিম চাৰ্টিফিকেটখন বেছি পেলাই তুমি পইচা ইনকাম কৰিব পাৰিবা তো চবেই লাগি গ'ল যে যিমান লিমিট আছে তাতকৈ কমকৈ কাৰ্বন ইমিশ্যন কৰিবি তেতিয়া সেই চাৰ্টিফিকেটখন আমি কি কৰিম যোনে বেছিকৈ কাৰ্বন ইমিশ্যন কৰে তাক বেছি দিম তাৰপৰা আমি পইচা পাই যাম তো কাৰ্বন ইমিশ্যন ৰিডিউচ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ইনচেণ্টিভ প্ৰগ্ৰেমবোৰ লোৱা দেখিবলৈ পোৱা গৈছে সেইবিলাকে হৈছে ক্লিন ডেভেলপমেণ্ট মেকানিজম It allows an industrial developed country with an emission reduction target under the Kyoto Protocol to implement an emission reduction project in any of these developing countries and earn tradable certified emission reduction credit is equivalent to 1 ton of CO2. Focus on sources of renewable energy and establishment of international institutions. Example, International Solar Alliance.
ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্স কিমান চনত হৈছিলে কাৰ মাজত 2015 ইণ্ডিয়া আৰু UK ষ্টাৰ্ট কৰিছিলে ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্স ওৱান ছান ওৱান ৱৰ্ল্ড ওৱান গ্ৰিড OS OW OG ছ'লাৰ এনাৰ্জিটো আমি সকলোবোৰ দেশে ভগাই ল'ম গোটেই ৱৰ্ল্ড ৱাইড এটা গ্ৰিড ছিষ্টেম বনাম IPR ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ The developed countries are depriving the poor countries of accessing the new technologies, even life-saving drugs, by restrictive clauses of IPR. Intellectual property rights in developed country বিলাকে কি হয় কিছুমান লাইফ-সেভিং ড্ৰাগছ বনাব নতুন নতুন টেকন'লজি বনাব সেইবোৰ সিহঁতে প'ৰ কাণ্ট্ৰিবিলাকক দিবলৈ নিবিচাৰে কিয় সিহঁতে একিউজ কৰে প'ৰ কাণ্ট্ৰিবিলাকক যে আমি যে তাত নতুন টেকন'লজি এটা পঠাওঁ নতুন নতুন ড্ৰাগছবোৰ পঠিয়াওঁ সিহঁতে ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰে কৈ পেলাই সেইটো জেনেৰিক ড্ৰাগছ কিছুমান বনাই দিয়ে তাৰ ফলত আমাৰ সেই ব্ৰেণ্ডেড দামী ড্ৰাগছবোৰ কোনো নিকিনা হৈ যায় তো আমি যে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ নামত ইমান কোটি কোটি টকা খৰচ কৰিছোঁ সেইবোৰ অৰ্থলৈ গুচি যায় ঠিক আছে আমাৰ টেকন'লজি দিওঁ সিহঁতে কপি পেষ্ট কৰি লয় তো আমাৰ পইচাবিলাক যে আমি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ নামত ইমান কোটি কোটি টকা খৰচ কৰোঁ তাৰ কি লাভটো হ'ব হয় নহয় সিহঁতে যেনে ফাৰ্ষ্ট কপি মালে বেছি থাকে তেতিয়া আমাৰ মালটো কোনে কিনিব তো ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছটো ভংগ হ'ব বুলি এইটো অজুহাত দেখুৱাই পেলাই ডেভেলপ কাণ্ট্ৰিবিলাকে প'ৰ কাণ্ট্ৰিবিলাকক নিজৰ যিবোৰ নতুন নতুন টেকন'লজি উদ্ভাৱন কৰিব সেইবোৰ কিন্তু প্ৰভাইড নকৰে তাৰ কাৰণে প'ৰ কাণ্ট্ৰিবিলাকৰ নতুন টেকন'লজি নাহে সিহঁতে এতিয়া ক্লাইমেট চেঞ্জৰ লগত মিটিগেট কৰিব পৰা নাই মোকাবিলা কৰিব পৰা নাই পূৰা একদম মহামাৰী আহি গৈছে কিন্তু সিহঁতক লাইফ ছেভিং ড্ৰাগছ নিদিয়ে বহুত মানুহ মৰি গৈছে তাত এনেকুৱা ধৰণৰ কিছুমান ডিছক্ৰিমিনেশ্যন হৈ থাকে It is essential to determine whether it is justifiable for a country to defend its IPRs on commercial grounds or it should share technology for the greater interest of humanity. তো সেইটোৱে এতিয়া এখন কাণ্ট্ৰিয়ে কেৱল IPRৰ নাম লৈ পেলাই এখন প'ৰ কাণ্ট্ৰিক নিজৰ টেকন'লজিবোৰ নিদিয়ে লাইফ ছেভিং ড্ৰাগছবোৰ নিদিয়ে সেইটো জানো জাষ্টিফাইবল হয় ইয়াত হিউমেনিটি বোলা বস্তুটো ক'ত গ'ল সেইটো কোৱেশ্যন কৰিছে গাইডলাইনছ ছেট আপ বাই WTO ৰিগাৰ্ডিং এনফৰ্চমেণ্ট অফ IPR সেইকাৰণে WTOয়ে কি কৈছে IPR এনফৰ্চমেণ্টৰ ক্ষেত্ৰত কিছুমান গাইডলাইন দি দিছে সিহঁতে প'ৰ কাণ্ট্ৰিবিলাকক কৈছে তহঁতে প্লিজ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং নকৰিবি তহঁতে ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰি থকাৰ কাৰণে তহঁতক নতুন টেকন'লজিবিলাক নিদিয়ে আৰু ডেভেলপ কাণ্ট্ৰিবিলাকক ৰিকুৱেষ্ট কৰিছে যাতে তহঁতে কি কৰ সেই নতুন টেকন'লজিবোৰ ইমান বিয়াগুম দাম এটাত প'ৰ কাণ্ট্ৰিবিলাকক নিদিবি সিহঁতৰ ইমান পইচা পাতি নাই অকণ কম দামত দিবলৈ চা অকণমান দুই পিনে মিলা প্ৰীতি কৰ আৰু অকণ এৰা ধৰা কৰিব লাগিব তহঁতে ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং নকৰিবি আৰু তহঁতক কম দামত দে ইনভকিং এ কম্পালচৰি লাইচেঞ্চিং ক্ল'জেছ ইন কেছ অফ ইমাৰ্জেঞ্চি Countries that are least responsible for the climate change have the least economic capacity to fight the efforts of climate change are the most affected ones. সেয়ে লিষ্ট ডেভেলপ কাণ্ট্ৰিবিলাকতো ক্লাইমেট চেঞ্জৰ কাৰণে ইমান ৰেছপনচিবল নহয় কিন্তু ক্লাইমেট চেঞ্জৰ ফলত চবচে বেছিকৈ ক্ষতি সিহঁতৰ ওপৰতে হৈছে আৰু সিহঁতৰ ইমানখিনি এবিলিটিও নাই যে সিহঁতে সেই ক্লাইমেট চেঞ্জৰ মোকাবিলা কৰিব পাৰে There are issues in defining and differentiating the responsibilities between present and future generation as well as developed and developing countries. So develop আৰু developing কাণ্ট্ৰিবিলাকৰ ৰেছপনচিবিলিটি কেনেকুৱা ধৰণৰ হ'ব লাগে সেইটো ডিটাৰমাইন কৰোঁতে মানে বহুত ইছ্যু আহি গৈছে Conclusion International ethics is a set of universal values that governs the actions and behaviors of nation states. In international relations, the state is called an actor. Hence, all decisions should protect and further the national interests of the state, but it should also be seen as ethical. So, international ethics is বাকি একো নহয় কিছুমান ইউনিভাৰ্চেল ভেলুজ হয় যিবিলাক আমি প্ৰত্যেকখন দেশে মানি চলিব লাগে যাতে সিহঁতৰ মাজত যিবোৰ ইণ্টাৰনেশ্যনেল এফেয়াৰ চলি আছে ট্ৰেডে হওক বা বাকীবোৰ ৰিলেশ্যনে হওক সেইবোৰ স্মুথলি চলি থাকিব পাৰে কোনো ধৰণৰ ইছ্যু ক্ৰিয়েট নহয় কোনো ধৰণৰ ইম্বেলেঞ্চ নহয়
পাৱাৰ ডাইনামিক্সৰ ক্ষেত্ৰত ঠিক আছে আৰু প্ৰত্যেকখন দেশে নিজৰ যাতে নেশ্যনেল ইণ্টাৰেষ্টটো প্ৰটেক্ট কৰিব পাৰে লগতে এইখন দেশে সেইখন দেশৰ লগত হাৰমনিত থাকিব পাৰে গোটেই দেশবোৰৰ মাজত যেটো গ্লোবেল সাপ্লাই চেইন আছে কোনো কাৰণত ডিস্টাৰবেন্স নহওক ঠিক আছে ইকোনমিৰ ওপৰত কোনো ধৰণৰ বেয়া প্ৰভাৱ নকৰক গোটেইবোৰ মানুহে যাতে শান্তিয়ে সুখে শান্তিয়ে থাকিব পাৰে সেইটোৰ কাৰণে লাগে আমাক ইণ্টাৰনেশ্যনেল ইথিক্স ঠিক আছে তো ইমানে আছিলে আজি আমি এইখিনি পঢ়িলোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আৰু আগলৈ চাই যাব ধন্যবাদ